Okay, finally. Hello everyone, good evening and welcome back to Pariksha Mitra. Hokolo khobo khondi aru Pariksha Mitra ako hokolek swagatam janaisu. So sample paper 5, okay? So yara agote 4খন sample paper Ahom Police ABU bir babe plus 19 days challenge. Yara agote bohu class gotei eta Ahom Police babe playlist pori ase that 100 plus video pai jabo, okay? 100 plus video tate already pori ase. Kebol YouTube ote sai lobo paribo exam on joar agote. Baki ei kedin porashona cholise na nai chola. Okay, very good evening. একদিন পড়াশোনা চললে না না চলা একেবারে অসমৰ আটাইতকৈ সৰু ৰাষ্ট্ৰীয় উদ্যান ওৰাংৰ নামেৰে এটা নামেৰে হ'ব লাগে অকল সো ফাইনালি নেট লেট কিয় নেটৰ অৱস্থা আৰু ফাইনালি ঠিক হ'ল ওকে ট্ৰাই কৰি আছিলো সো লেটস ষ্টাৰ্ট অলৰেডি পলম হৈছে সো পলম নকৰাকে আমি জাস্ট ডাইৰেক্টলি স্টাৰ্টে কৰি দিও আজি চলো একেবাৰে বেসিক কোৱেশ্চনৰ পৰা স্টাৰ্ট হৈছে সকলোৱে আনসাৰ কৰিবলৈ চেষ্টা কৰিব ওকে মই সোনকালে এবাৰ লিংক টু শেয়াৰ কৰি আহো আমাৰ গ্ৰুপ সমূহত ওকে দেন উইল স্টাৰ্টিং কমেন্ট কৰি যাওক সকলোৱে So what is the correct answer? Joakali rohi কইছো ওকে যোৱাকালি মই কৈছিলো ক্লাস নহয় বুলি যেটো ডিএমএল সলিউশন ক্লাস কৰাই দিছো যদি ক্লাস লগোৱা না থাকে নহয় মানে ইউটিউবত যদি ক্লাস হয় আধা ঘন্টা আগতে লগাই দিয়া হয় যদি ক্লাস লগোৱা নাই তাৰ মানে ক্লাস নহব ওকে লাইভ সেকশনত চাই লব ওকে সো হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ কি কোৱেশ্চন আছিল আমাৰ জাতীয় সংগীত সম্পূৰ্ণ সংস্কৰণৰ স্বাভাৱিক বজোৱাৰ সময় মানে আমাৰ ন্যাশনাল এনথেমটো কিমান সময়ৰ ভিতৰতে আমি গাই সমাপ্ত কৰিব লাগে হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ 52 seconds একেবাৰে বেসিক yes 52 seconds একেবাৰে বেসিকৰ পৰা স্টাৰ্ট হৈছে ওকে 60 টা জিকে আছে তাৰ পিছত ম্যাথছ আছে কেটা কাৰেক্ট হৈছে মনত ৰাখিব ওকে চলো বাকি এটা ভুল হৈছে হেতু চালেও মনত আই যাব দ্য নোবেল পিস প্ৰাইজ ইজ অ্যাওয়ার্ডেড ইন হুইচ সিটি শান্তিৰ নোবেল বঁটা কোনখন চহৰত দিয়া হয় শান্তিৰ নোবেল বঁটা কোনখন চহৰত দিয়া হয় অসলোত দিয়া হয় ষ্টকহোমত দিয়া হয় ব্ৰুসেলছত দিয়া হয় না জেনিভাত দিয়া হয় হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ What is the correct answer? শান্তিৰ নোবেল বঁটা কোনখন দেশত দিয়া হয় অসলো নৰৱেৰ অসলো ৰাইট অসলো চহৰত দিয়া হয় নৰৱে অসলো এই ইয়াত শান্তিৰ বঁটাটো দিয়া হয় বাকি আটাইকেইটা সুইডেন ষ্টকহোমত দিয়া হয় ওকে সো শান্তিৰ বঁটা প্ৰায় খুদে এটো প্ৰায় খুদে অপশন এ ইজ দ্য কারেক্ট আনসার অসলোত দিয়া চলো নেক্সট হেম খৰখত্তি ওয়াজ এ কোর্ট পোয়েট অফ হেম খৰখত্তি কোন ৰজাৰ ৰাজদৰবাৰত কবি আছিল ৰাইট হেম খৰখত্তি কোন ৰাজদৰবাৰত আছিল বা কাৰ ৰাজদৰবাৰত আছিল নৰনাৰায়ণৰ আছিল ধৰ্মনাৰায়ণৰ আছিল বৈদ্যখেবৰ আছিল নে দুৰ্লভ নাৰায়ণৰ আছিল কোনজন ৰাজসভাত আছিল নেক্সট সেকেন্ড দুৰ্লভ নাৰায়ণ yes very good option D perfect সকলো কারেক্ট আনসার আছে দুৰ্লভ নাৰায়ণ ৰাজসভাত আছিল হেম খৰখত্তি ওকে চলো National Good Governance Day is observed on ৰাষ্ট্ৰীয় সুশাসন দিৱস কেতিয়া Good Governance Day কেতিয়া পালন কৰা হয় December 24 25 26 31 Good Governance Day okay yes Good Governance Day option 25 December na 26 December জলদি बताओ আপুনি নহলে পঢ়ি ভাল নালাগে হয় নেকি ওকে তো কমেন্ট কৰি যোৱা সকলে 25 December very good সকলোৰে পারফেক্টলি আহিছে 25 তাৰিখ ইজ দ্য কারেক্ট আনসার ডিসেম্বৰৰ 25 তাৰিখ গুড গভৰ্নেন্স ডে ওকে চলো নেক্সট এটো হৈ গল 4 নম্বৰ কোৱেশ্চন এতিয়ালৈকে সকলো কারেক্টলি আহি আছে ৰং দেখাই নাই জঙ্গল বলাহু ওয়াজ আ সন অফ হুইচ কিং জঙ্গল বলাহু ৰাইট কোন ৰজাৰ পুত্ৰ আছিল পৃথু আৰিমত্তা দুৰ্লভ নাৰায়ণ নে ইন্দ্ৰ নাৰায়ণ কাৰ পুত্ৰ আছিল জঙ্গল বলাহু হোৱাট ইজ দ্য কারেক্ট আনসার জঙ্গল বলাহু কাৰ পুতেক আছিল ইয়াৰ কোৱেশ্চন বনাই ৰে জঙ্গল বলাহু কেদিনমান আগতে 2024 বৰ্ষত তেওঁৰ এটা প্ৰতিমূৰ্তি বনোৱা হৈছে ৰাইট কট নগাঁওৰ ৰহাত
মনত ৰাখিব so what is the correct answer Arimatta option Arimatta পুতেক হয় option B is the okay আগৰ কোৱেশ্চনটো আহি গ'ল option B is the correct answer Arimatta হ'ব Arimatta পুতেক আছিল জংগল বলাহু তিৱা সকলৰ ৰজা আছিল বা তিৱা কিং আছিল সুধিব পাৰে কোন কমিউনিটি আছিল তিৱা who is the author of the book title Dreams from my father মোৰ পিতৃৰ পৰা সপোন Dreams from my father এই কিতাপখন কোনে লিখিছে জৰ্জ H.W. বুশ বাৰাক ওবামা নেলসন মেণ্ডেলা বিল ক্লিন্টন কাৰ হয় এটো ওকে সকলোৱে লাইক কৰিব এবাৰ 600 জন 700 জন আহি গৈছে লাইক কৰক সোনকালে এবাৰ নহলে এনাৰ্জিটো নাইকিয়া হৈ যাব ৰাইট কোৱেশ্চন 100 মান আমি চাও কিমানটা আছে আজি অপশন বি ইজ দ্য কারেক্ট আনসার বাৰাক ওবামা yes বাৰাক ওবামাৰ হয় ড্ৰিমস ফ্ৰম মাই ফাদাৰ চলো নেক্সট দ পৰ্বতীয়া ষ্টোন টেম্পল একেবাৰে বেসিক কোৱেশ্চন দ পৰ্বতীয়া কত আছে এনে ধৰণৰ সৰু সৰু কোৱেশ্চন আহিব শোণিতপুৰত আছে শিৱসাগৰত আছে যোৰহাটত আছে গোলাঘাটত আছে একেবাৰে বেসিক হয় না ব্যাক টু বেসিক্স ওকে সো শোণিতপুৰ তো ইয়াতে কি আছে তেজপুৰ নাই দিয়া ডাইৰেক্ট ডিস্ট্ৰিক্ট খনাই দি দিছে শোণিতপুৰ ডিস্ট্ৰিক্ট শোণিতপুৰ জিলাৰ তেজপুৰত আছে অপশন এ ইজ দ্য কারেক্ট আনসার who appoints the chief election commissioner of election commission নিৰ্বাচন আয়োগৰ মুখ্য নিৰ্বাচন আয়ুক্ত আছে তেওঁক কোনে নিযুক্তি দিয়ে চিফ ইলেকশন কমিশনাৰক কোনে এপয়েন্ট কৰে প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰী CGI চিফ জাস্টিস অফ ইন্ডিয়া প্ৰেসিডেন্ট অফ ইন্ডিয়া ৰাষ্ট্ৰপতি নে লোকসভা অধ্যক্ষ কোনে এপয়েন্ট কৰে প্ৰেসিডেন্ট অফ ইন্ডিয়া yes option C is the correct answer প্ৰেসিডেন্ট অফ ইন্ডিয়া ৰাষ্ট্ৰপতিয়ে চিফ ইলেকশন কমিশনাৰক এপয়েন্ট কৰে এই কোৱেশ্চনটো প্ৰায় খুদে যে ফাৰ্স্ট চিফ ইলেকশন কমিশনাৰ কোন আছিল আমাৰ ভাৰতৰ প্ৰথম মুখ্য নিৰ্বাচন আয়ুক্ত কোন আছিল কোনে কমেন্ট সেকশনত জনাব প্ৰথমজন কোন আছিল yes সুকুমাৰ সেন বহুবাৰ কৰাইছো এতিয়াটো পাহৰি যাবই নালাগে আৰু who was the first Indian to win an Oscar পোৱা প্ৰথম গৰাকী ভাৰতীয় ব্যক্তি কোন আছিল আশাপূৰ্ণা দেৱী আছিল ভানু আথেইয়া আছিল AR ৰহমান আছিল অৰুণজ্যোতি ৰয় আছিল what is the correct answer আপুনি পেপাৰ কাটলে কেনে ধৰণৰ কোৱেশ্চন বনাব এনে ধৰণৰ কোৱেশ্চন বেসিক এডভান্স দুটা মিলাই এটা দুটাটো হাৰ্ড থাকিবই আৰু ইমান কৰাই দিছে এতিয়া আৰু বাহিৰত কোৱেশ্চন কৰ পৰা বিচাৰিব 2019 দিনতো 1900 প্লাস কোৱেশ্চনে কৰাই দিছো জিকেৰ পৰা অপশন বি ভানু আথেইয়া ৰাইট চলো মহাত্মা গান্ধী মুভিৰ কস্টিউম খাস পোছাক ডিজাইনৰ বাবে পাইছিল দ্য ফাৰ্স্ট ইউৰোপিয়ান টু কেম ইন ইণ্ডিয়া ভাৰতলৈ অহা প্ৰথম ইউৰোপীয় কোন আছিল ডাচ সকল আছিল ফৰাচী সকল আছিল ব্ৰিটিছ সকল আছিল পৰ্তুগীজ সকল আছিল ফাৰ্স্ট কোন আহিছিল প্ৰথমত পৰ্তুগীজ আছিল yes option D is the correct answer একেবাৰে প্ৰথমত আহিছিল আৰু একেবাৰে লাষ্টত গৈছিল ওকে মনত ৰাখিব কেলিকাট আৰু একেবাৰে লাষ্টত কত আছিল ইহত কত আছিল গোৱাত আছিল ওকে চলো নেক্সট option D is the correct who is ধনী কবি in Assamese literature অসমীয়া সাহিত্যত ধনী কবি বুলি কাক জনা যায় প্ৰসন্নলাল চৌধুৰী বিনন্দ চন্দ্ৰ বৰুৱা নলিনীবালা দেৱী যতীন্দ্ৰনাথ দুৱাৰা ধনী কবি বুলি কাক জনা যায় what is the correct answer বিনন্দ চন্দ্ৰ বৰুৱা yes option B is the correct answer ধনী কবি হৈছে বিনন্দ চন্দ্ৰ বৰুৱা ওকে নিকনেমবোৰ চাই যাব অলৰেডি কৰাই ৰাখিছো ইম্পৰ্টেন্ট হয় উঠাব which of the following is the largest freshwater lake in India আমাৰ ভাৰতৰ আটাইতকৈ ডাঙৰ সতেজ পানীৰ হ্ৰদ কোনটো হয় ওকে চিলিকা হয় লোকটক হয় উলাৰ হয় ডাল হয় এই কোৱেশ্চনটো এক্সপেক্টেড হয় বা কোৱেশ্চনটো ঘূৰাবও পাৰে কত আছে ইয়াত কোৱেশ্চনটো এনেকৈ সুধিব পাৰে যে আমাৰ ভাৰতৰ আটাইতকৈ ডাঙৰ সতেজ পানীৰ হ্ৰদ কত আছে উলাৰ is the correct answer yes option C is the correct answer উলাৰ ৰাইট উলাৰ হৈ আছে এটো উলাৰ নহয় উলাৰ ৰাইট কত আছে এখন এই হ্ৰদখন কত আছে কাশ্মীৰ জম্মু এণ্ড কাশ্মীৰত আছে ৰাইট এটো জম্মু এণ্ড কাশ্মীৰত আছে লকটক লেক আমাৰ মণিপুৰত আছে চিলিকা লেক আছে ওড়িশা চিলিকা লেকটো কি হয় এটো হৈছে নিমখীয়া বা লুনিয়া পানীৰ হ্ৰদ বুলি কোৱা হয় ডাঙৰ বুলি কোৱা হয় আৰু এটা আছে কোনটো আমাৰ সাম্ভাৰ লেক যেটো ৰাজস্থানত আছে চিলিকা খুদিব পাৰে প্ৰায় এক্সামত খুদে চিলিকা লেক কত আছে কোৱাচোন চিলিকা লেক কত আছে সল্ট ওয়াটাৰ yes চিলিকা কত আছে মোৰ ফ্ৰেন্ড ডিউটি কৰি আছে ওড়িশা ৰাজ্যত আছে ভেৰি গুড মনত ৰাখিব ধুনিয়া চলো
The Muamuria rebellion was 18th century conflict between Ahom and Muamuria বিদ্ৰোহ 18 শতিকাত হৈছিল কাৰ মাজত হৈছিল আহোম আৰু কোন আহোম দি দিছে আৰু কাৰ মাজত হৈছিল বাৰ্মিজ সকলৰ মাজত হৈছিল ডিমাছা সকলৰ মাজত হৈছিল মটক আৰু মৰাণ সকলৰ মাজত হৈছিল এটো মৰাণ হৈ আছে মটক আৰু মৰাণ হ'ব কোচ কাৰ মাজত হৈছিল মুয়ামুৰিয়া ৰিবেলিয়ন কাৰ মাজত হৈছিল আহোম এণ্ড so option C মটক এণ্ড মৰাণছ yes right মটক আৰু মৰাণ সকলৰ লগত হৈছিল option number 13 or C is the correct answer C যিসকলে কৰিছে very good okay okay যি কাৰোবাৰ কমেন্ট আহিছে দেখিছো বাৰ্মিজ কত আছিল কনফিউজন যদি আহিছে ক্লিয়াৰে কৰি দিও বাৰ্মিজ কি আছিল ট্ৰিটি অফ ইয়ান্দাবু আছিল ৰাইট বাৰ্মিজ সকল আৰু ইংৰাজ সকল তেওঁলোকে মিলি ট্ৰিটি অফ ইয়ান্দাবুৰ চুক্তি কৰিছিল ওকে এটো সুধিছে যে আমাৰ মুয়ামুৰিয়া বিদ্ৰোহ কাৰ মাজত হৈছিল আহোম আৰু মটক আৰু মৰাণ সকলৰ মাজত হৈছিল ক্লিয়াৰ কনফিউজন হ'ব না লাগে একেবাৰে এটা কনফিউজন হ'ব লগ মানে টাইমে নাই যে কনফিউজন হ'ব এটা ক্রিস্টাল ক্লিয়ার থাকিব লাগে অন হুইচ ৰিভাৰ সৰ্দাৰ সৰোবৰ ড্যাম বিল্ট কোনখন নদীৰ পাৰত সৰ্দাৰ সৰোবৰ বান নিৰ্মাণ কৰা হৈছে তুলিখিনি জেল লগাব টাইমে নাই পোৱা যে সেলুনলৈ যাম দেখিছা অৱস্থা কি হৈছে 6 তাৰিখৰ পিছতে হ'ব আৰু টাইম ওকে জলদি बताओ নৰ্মদা yes নৰ্মদা নদীৰ পাৰতে আছে সৰ্দাৰ সৰোবৰ ড্যাম সৰ্দাৰ সৰোবৰ ড্যামৰ ইয়াৰ পাৰত কি আছে স্ট্যাচু অফ ইউনিটি ৰাইট স্ট্যাচু অফ ইউনিটি কাৰ হয় সৰ্দাৰ বল্লভভাই পটেল খুদিব পাৰে স্ট্যাচু অফ ইউনিটি কত আছে ইয়াতে আছে এন্ড এটো কত আছে গুজৰাটত আছে ওকে হু was the first Indian to get selected in ICS easy question ICS ত উত্তীৰ্ণ হোৱা প্ৰথম ভাৰতীয় কোন আছিল সুৰেন্দ্ৰনাথ বেনাৰ্জী ৰবীন্দ্ৰনাথ ঠাকুৰ সিআৰ দাস সত্যেন্দ্ৰনাথ ঠাকুৰ কোন আছিল জলদি बताओ সুৰেন্দ্ৰনাথ আৰু সত্যেন্দ্ৰনাথ দুয়োটা আনসাৰ আহি আছে ডি আৰু এ আহি আছে ওকে সো অলপ সময় লৈ চাই চিটি আনসাৰ কৰা ওকে এক্সামটো ইমান মানে কি হ'ব না লাগে মানে স্পিড কৰো বুলি বেসিক কোয়েশ্চন কিটা ভালকে চাব রাইট এনেকে অলপ সিমিলার অপশন দি দিলে আমি জানো কারেক্ট আনসারটো আমি জানো রাইট এতিয়া এটো ডি মাৰুতে ইমান নাচাও ন আমি এস চাইছো আৰু মাৰি দিলো এনেকে হৈ যায় কেতিয়াবা হয় না সো চাই লব সময় অলপ দিব কোয়েশ্চনটো পঢ়ি লব অপশন কিটা ভালকে পঢ়ি লব আৰু মার্ক কৰোতে ভালকে চাই লব কোনটোত মার্ক কৰি আছে অপশন ডি ইজ দা কারেক্ট আনসার সত্যেন্দ্রনাথ টেগোর হু ডিসকভার্ড দা সেল কুহ কোনে আৱিষ্কাৰ কৰিছিল ওকে কুহ কোনে আৱিষ্কাৰ কৰিছিল ৰবাৰ্ট ব্ৰাউন ৰবাৰ্ট হুক মেন্ডেল এট নান অফ দিস what is the correct answer কুহ কাৰ আছিল হুকৰ আছিল নে ব্ৰাউনৰ আছিল ৰবাৰ্টটো দুয়োটা নাম সেমে আছে এটা ব্ৰাউন আছিল নে হুক আছিল টাইটেলটো কি আছিল হুক আছিল yes okay so option B is the correct answer robert hook okay কুহ কাৰ আছিল ৰবাৰ্ট হুকৰ আছিল চলো নেক্সট কোৱেশ্চন which country does not share international which country নহব which state okay which state of India which state কোনখন ৰাজ্যই okay কোনখন ৰাজ্যই মিয়ানমাৰৰ সৈতে আন্তঃৰাষ্ট্ৰীয় সীমা ভাগ নকৰে আমাৰ ইণ্ডিয়া কোনখনৰ লগত মিয়ানমাৰৰ স্পৰ্শ নাই অসম মণিপুৰ মিজোৰাম অৰুণাচল প্ৰদেশ কোনটোৰ লগত আমি স্পৰ্শ নকৰো বা মিয়ানমাৰৰ লগত ডাইৰেক্ট সীমা কোনটোৰ নাই আমাৰ নৰ্থ ইষ্টৰ ভিতৰত what is the correct answer অসমৰ স্পৰ্শ নাই yes অসমৰ লগত আমি অসম আৰু মিয়ানমাৰৰ ডাইৰেক্ট সীমা নাই সো ইয়াত খুদিছে কোনটো নাই বুলি সো অপচন এ হ'ব কাৰেক্ট আনসাৰ বাকি মণিপুৰ মিজোৰাম অৰুণাচল প্ৰদেশ এইকেইটা আছে ওকে চলো আহোম কিং জয়ধ্বজ সিংহ এস্টাবলিশ হুইচ সত্ৰ আহোম ৰজা জয়ধ্বজ সিংহই কোনখন সত্ৰ প্ৰতিষ্ঠা কৰিছিল এইটো বৰপেটা হৈ ক'ব লাগিছিল বাৰটা হৈ আছে বৰপেটা সত্ৰ মাজুলী সত্ৰ আউনি আতি সত্ৰ গড়মুৰ সত্ৰ what is the correct answer কোনটো সত্ৰ জয়ধ্বজ সিংহৰ দ্বাৰা এস্টাবলিশড হৈছিল ওকে তো অপচন চাই কৰক অপচন সি আহি আছে আউনি আতি সত্ৰ yes আউনি আতি সত্ৰ অপচন জয়ধ্বজ সিংহৰ দিনত নিৰ্মাণ কৰা হৈছিল অপচন সি ইজ the correct answer ওকে চলো who was the first recipient of Asom Ratna award Asom Ratna bota
বঁটা প্ৰাপ্ত প্ৰথম ব্যক্তি কোন আছিল ওকে কোনজন ব্যক্তি প্ৰথম আছিল যিজনক অসম ৰত্ন বঁটাৰে 2009 চনত দিয়া হৈছিল প্ৰথমবাৰৰ বাবে আৰু 2015 চনত লাষ্ট তাৰ পিছত কি দিয়া হৈ গল চেঞ্জ কৰি দিয়া হল যেটো এতিয়া আমাক সিভিলিয়ান এৱাৰ্ড কৰি দিয়া হৈছে ইয়াৰ আগতে অসম ৰত্ন দিয়া হৈছিল ওকে পদ্মনাথ গোহাই বৰুৱা চন্দ্ৰকুমাৰ আগৰৱালা ভূপেন হাজৰিকা ফখৰুদ্দিন আলী আহমদ প্ৰথম কোন আছিল ভূপেন হাজৰিকা দেৱ yes উদাগন্ত ভূপেন হাজৰিকা দেৱ তো প্ৰথম আছিল অসম ৰত্ন বঁটাৰে সন্মানিত 2009 চনত মনত ৰাখিব খুদিব পাৰে কেতিয়া দিয়া হৈছিল 2009 চনত দিয়া হৈছিল সো অপচন বি অপচন সি আছে অপচন সি ইজ দা কাৰেক্ট আনসাৰ ওকে দুনিয়া who is regarded as Badofa Badofa বুলি কাক কোৱা হয় উপেন্দ্ৰনাথ ব্ৰহ্ম উপেন্দ্ৰনাথ উপেন্দ্ৰ কিশোৰ ব্ৰহ্ম উপেন্দ্ৰ চন্দ্ৰ বড়ো কাৰোবাৰ কিবা কোৱেশ্চন আছিল গুছি গল কোৱেশ্চন আমি পিছত 50টাৰ পিছত চাম ওকে পটকে গুছি যায় ন গোটেই কোৱেশ্চনটো পঢ়িব নোৱাৰি অপচন এ ইজ দা কাৰেক্ট আনসাৰ উপেন্দ্ৰনাথ ব্ৰহ্ম তক বডোফা বুলি জনা গৈছিল চলো নেক্সট who compiled and published the first Assamese dictionary in 1867 1867 চনত কোন আছিল সেই ব্যক্তিজন যিজনে প্ৰথমখন অসমীয়া আলোচনী সংকলন কৰিছিল বা অসমীয়া অভিধান সংকলন আৰু প্ৰকাশ কৰিছিল এন ব্ৰাউন অলিভাৰ কাটাৰ জাদুৰাম ডেকা মাইলছ ব্ৰনসন what is the correct answer 1867 কোন আছিল ইয়াতে কনফিউজন ক্ৰিয়েট হ'ব এ আৰু ডি ত আহিব आंसर চাও কি আহি আছে yes এ আৰু ডি দুয়োটা মিক্স হৈ আছে ৰাইট কোৱেশ্চনটো অপচন কিটা কনফিউজিং হয় নাই জনা কোৱেশ্চন হয় বাৰু অলপ মন দিয়ক অলপ চাও কোৱেশ্চনটো কি খুদিছে आंसर এনে আহি যাব ওকে yes so option d ji hokole korise perfect miles bronsons right option d correct answer nathan brown ki asile te orunodai logot jorito asile 1846 okay so it was 1867 okay option d is the correct answer dhuniya ji hokole d korise perfect আলোচনী যেটো আমাৰ আছিল অৰুণোদয় হেতুৰ এডিটৰ আছিল নাথান ব্ৰাউন হয় না ইউয়ান ইজ দ্য কারেন্সি অফ ইউয়ান হৈছে মুদ্ৰা কোনখন দেশৰ মুদ্ৰাক ইউয়ান বুলি কোৱা হয় চাইনা জাপান ব্ৰাজিল সাউথ আফ্ৰিকা জলদি बताओ ইউয়ান কোনটোৰ বুলি কোৱা হয় ইউয়ান কাৰ আছিল চাইনা নে জাপান বাকি দুটাটো অপচনত এনে আছে এইগিটাটো आंसर নহয় আমি এনে জানো ৰাইট আইদাৰ आंसर এ অর आंसर বি what is the correct answer yuan hoise china yes option a ji hokole korise perfect china hoise yuan aru eta ase renminbi right duta atoloke ব্যবহার করে yuan and renminbi okay japan hoise yen jitu jua kalir exam ote hodise right yen right aru won right won kar asile etu kar hoy won w o n etu kun dekhor mudra hoy yen japanor asile won kar asile won সাউথ কোরিয়া নহয় নর্থ কোরিয়া রাইট সাউথ কোরিয়ার কি আছিল সাউথ কোরিয়ার সিওল নর্থ কোরিয়া ওন রাইট সাউথ কোরিয়ার কি আছিল সাউথ কোরিয়ার আছিল সিওল ওকে তোমার রাখিব ওকে নর্থ কোরিয়া ক্লিয়ার কোয়েশ্চন নাম্বার 23 কেনে কৰিব okay 20 ঠিক আছে the concept of emergency power কৰপৰা লোৱা হৈছে এটা লাইনত ইমানখিনি পঢ়িয়ে গম পাইছো কোৱেশ্চন কি হ'ব যেটি আমাৰ জৰুৰীকালীন ক্ষমতা হয় ইমাৰ্জেন্সি পাৱাৰৰ প্ৰভিজন কোনখন দেশৰ পৰা লোৱা হৈছে ইউএছ এৰ পৰা লোৱা হৈছে ইউএছএছআৰ পৰা লোৱা হৈছে সাউথ আফ্ৰিকাৰ পৰা লোৱা হৈছে নে জাৰ্মানী ন্যাশনাল ইমাৰ্জেন্সিৰ প্ৰভিজন কিটা ন্যাশনাল ষ্টেট বা ৰাষ্ট্ৰ প্ৰেসিডেন্ট ইমাৰ্জেন্সি এণ্ড ফাইনান্সিয়েল ইমাৰ্জেন্সি ওকে সো কাৰ পৰা লোৱা হৈছিল so লাষ্টটো কি আছিল সিওল ক্যাপিটাল আছিল yes ক্যাপিটাল আছিল কারেন্সিৰ বিষয় ঠিক আছে নর্থ কোরিয়া অপশন ডি yes জার্মানি ইজ দা কারেক্ট আনসার জার্মানিৰ আছিল জার্মানিৰ সংবিধানখনৰ নাম আছিল ওয়েমাৰ ৰাইট ওয়েমাৰ কনস্টিটিউশন বুলি কোৱা হয় ইউএছ এৰ পৰা আমি কি লৈছিলো আমি লৈছিলো ফান্ডামেন্টাল ৰাইটস মৌলিক কৰ্তব্যসমূহ লৈছিলো আমি আমেৰিকাৰ পৰা আৰু ৰাছিয়াৰ পৰা লৈছিলো আমি ডিউটিসমূহ ৰাইট কৰ্তব্যসমূহ মৌলিক কৰ্তব্যসমূহ ডিউটিসমূহ ৰাছিয়াৰ পৰা লোৱা হৈছিল ওকে চলো এই তিনিটা প্ৰায় খুদে মৌলিক অধিকাৰ আৰু মৌলিক কৰ্তব্য মনত ৰাখিবা ইজি কোৱেশ্চন হয় খুদে who was killed by the Naraka king Narakasura and established the Bhauma dynasty
নৰক ৰজা নৰকাসুৰে ওকে কোনজনক হত্যা কৰি ফাৰ্ষ্ট নৰকা কিং নৰকাসুৰ এস্টাব্লিছ বাই ভৌমা ডাইনেষ্টি কোনে কৰিছিলে নৰকাক হত্যা কৰি কাক হত্যা কৰি তেওঁ ভৌমা বংশ প্ৰতিষ্ঠা কৰিছিলে পুষ্য বৰ্মন ঘটকাসুৰ ভাস্কৰ বৰ্মন গোপাল অপশ্যন বেছি ইজি হৈ গ'ল এইকেইজন যে ইমান আগত নাছিলে হয় নাই এইকেইজন ইমান আগত ক'ত আছিলে পুষ্য বৰ্মন ভাস্কৰ বৰ্মন বহুত পিছত আহিছে আৰু গোপালটো আমাৰ অসমত নাছিলে ৰাইট চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ এনেকৈ এলিমিনেট কৰিও এনচাৰ কেতিয়াবা আহি যায় Okay, what was the name of the elephant of Bhagadata? Bhagadataৰ হাতীটোৰ নাম কি আছিলে সুপ্ৰতীক আছিলে নে চেতক আছিল নে লেংগি আছিলে নে ৰামু আছিলে what is the correct answer okay okay option A আহি আছে সুপ্ৰতীক আছিলে পাৰফেক্ট সুপ্ৰতীক আছিলে okay Bhagadataৰ হাতীৰ নাম সুপ্ৰতীক আৰু ভগদত্তই যেটো দিগলি পুখুৰী খন্দাইছিলে ইয়াৰ লগত জড়িত কোৱেশ্চন উঠায় Current affairs question. The 2026 ICC World T20 tournament will be co-hosted by which two countries? 2026 চনত যেটো T20 World Cup হ'ব কোন দুখন দেশে মিলি আয়োজন কৰিব ভাৰত পাকিস্তান অষ্ট্ৰেলিয়া নিউজিলেণ্ড ভাৰত শ্ৰীলংকা ইংলেণ্ড আৰু দক্ষিণ আফ্ৰিকা কোন দুখন দেশে মিলি T20 নেক্সট যেটো 2024 হৈছে 2026 হ'ব আকৌ 2028 হ'ব so 2024 নেক্সট টু কোনে কৰিব ইণ্ডিয়া এণ্ড কোন ইণ্ডিয়ান পাকিস্তানটো কেতিয়াও নহয় ৰাইট ইণ্ডিয়া পাকিস্তানত খেলিবই যোৱা নাই ইয়াৰ লগত মিলি হোষ্ট কেনেকৈ কৰিব নট পচিবল অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ ৰাইট ইণ্ডিয়া এণ্ড শ্ৰীলংকাই মিলি কো হোষ্ট কৰিব দুয়োখন দেশে মিলি হোষ্ট কৰিব নেক্সট যেটো T20 ৱৰ্ল্ড কাপ হ'ব মনত ৰাখিব ওকে আৰু এইবাৰ কোনে হোষ্ট কৰিছিলে দিছ ইয়াৰ 2024ত পাকিস্তানে হোষ্ট কৰিছিলে হয় নাই দিছ ইয়াৰ নহয় সৰি লাষ্ট ইয়াৰ 3 মাহ হৈ গ'ল এতিয়া দিছ ইয়াৰ আহি আছে 24 বৰ্ষ ইমান 3 মাহ ইমান সোনকালে পাৰ হৈ গ'ল ন 2x চলি আছে লাগে স্পিডত ওকে সো 2028ত কোনে কৰিব অষ্ট্ৰেলিয়া এণ্ড নিউজিলেণ্ড মিলি 2028 বৰ্ষত কৰিব ওকে আৰু 2030 বৰ্ষত ইংলেণ্ড ৱেলছ স্কটলেণ্ড এণ্ড আয়াৰলেণ্ড ইমান তললৈ নাযায় হয় 2026 যদি ফিউচাৰত খুদে 2026 খুদিব যদি পাষ্টত খুদে যেটো লাষ্ট হৈছিল সেইটো খুদিব 2028 টো মনত ৰাখিব পাৰা right Australia আৰু নিউজিলেণ্ড 2030 ইংলেণ্ড ৱেলছ স্কটলেণ্ড এণ্ড আয়াৰলেণ্ড okay literary work Bhakti Pradip was written by which among the following Bhakti Pradip কোনে লিখা কোনজন ব্যক্তিৰ হয় মহাপুৰুষ শংকৰদেৱ মাধৱদেৱ ৰত্নকণ্ডলী ভট্টদেৱ Bhakti Pradip কাৰ হয় শংকৰদেৱৰ হয় Yes, so option A is the correct answer. Mahapurush Shankardev hoy Bhakti Pradip. Okay, very good. Yogol Shankardev korise perfect. Brahmaputra after joining Tista river is known as Tista nodik jog korar pisot Brahmaputra ki boli jana jay. Tista nodi right kor pora ahe Tista nodi Sikimor pora ahe monot rakhibo. Right konkhon rajyor pora Sikimor pora ahe Tista. So Tista join korar pisot ki boli jana jay amar Brahmaputra Jamuna nodi boli jana jay. Option A is the correct answer. Okay. Dunia. Next, in which year was the Swaraj Party founded? Swaraj Party কেতিয়া প্ৰতিষ্ঠা হৈছিলে 21 চনত 22 চনত 23 চনত 24 চনত Swaraj Party কেতিয়া ফৰ্মেশন গঠন কেতিয়া হৈছিলে 1921 1922 1923 1924 Okay 1923 চনত হৈছিলে very good so option number C is the correct answer 1923 চনত হৈছিলে CR দাস আৰু মতিলাল নেহেৰু right কোন আছিল প্ৰতিষ্ঠাপক CR দাস চিত্তৰঞ্জন দাস আৰু মতিলাল নেহেৰু স্বৰাজ পাৰ্টি 1923 সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট স্টার্টেড ইন হুইচ ইয়ার নাগরিক অবাধ্যতা আন্দোলন সিভিল ডিসঅবিডিয়েন্স আইন অমান্য আন্দোলন কেতিয়া 19 20 22 30 আইন অমান্য আন্দোলন রাইট সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট কেতিয়া হৈছিল 1930 সনত হৈছিল ভেরি গুড যিসকল আপুনি ডি কৰিছে পারফেক্ট 1930 সনত হৈছিল ওকে সো কোনে লিড কৰিছিল মহাত্মা গান্ধী লিড কৰিছিল ৰাইট সাবৰমতী আশ্ৰমৰ পৰা দাণ্ডি লৈকে which one of the following governor general is known as the father of ICS father of civil services in India father of civil services কাক বুলি কোৱা হয় কাৰ্জন মিন্টো ডালাউজি কৰ্ণৱালিস অসামৰিক সেৱাৰ পিতৃ বা জনক যোনে ইন্ট্ৰোডিউস কৰিছিল কৰ্ণৱালিস is the correct answer 8 option D হ'ব
ওকে চলো নেক্সট আৰু আমাৰ অসমৰ পৰা প্ৰথম ব্যক্তি কোন আছিল কৰিব পাৰে বহুবাৰ কৰিছো আমি When was the Kaji Nemu declared as a state fruit of Assam? Kaji Nemu কেতিয়া অসমৰ ৰাজ্যিক ফল হিচাপে ঘোষণা কৰা হৈছিল জানুৱাৰী 13 2024 ফেব্ৰুৱাৰী 13 2024 মাৰ্চ 10 2024 এপ্ৰিল 25 2024 অসমৰ ৰাজ্যিক ফল ষ্টেট ফ্ৰুট অফ আসাম কাজি নেমু 2024 বৰ্ষত কেতিয়া 13 এপ্ৰিল 13 ফেব ওকে দুইটা आंसर আহি আছে 13 এপ্ৰিল তো অপচনটো নাই এপ্ৰিল 25 আছে 13 ফেব্ৰুৱাৰী 2024 right 2024 সনত 13 ফেব্ৰুৱাৰী তাৰিখে কাজি নেমু ফবস এন্ড ডেমোস are the two satellite of কোনখন গ্ৰহৰ ফবস আৰু ডেমোস নামৰ দুটা উপগ্ৰহ আছে ৰাইট জুপিটাৰৰ বৃহস্পতি মঙ্গল গ্ৰহ নেপচুন বুধ জুপিটাৰ মাৰ্স নেপচুন মাৰ্কিউৰি ফবস এন্ড ডেমোস কাৰ হয় মাৰ্স মঙ্গল গ্ৰহৰ ৰাইট সো মাৰ্স আছে অপচনত yes option b is the correct answer ৰঙা গ্ৰহ মাৰ্স মঙ্গল গ্ৰহৰ ফবস এন্ড ডেমোস okay so in which year was Orunodai first published Orunodai আলোচনী কেতিয়া প্ৰকাশ পাইছিল 72 1872 1845 1846 কেতিয়া 1846 yes 1846 is the correct answer okay আৰু ইয়াৰ এডিটৰ কোন আছিল নাথান ব্ৰাউন okay কোনখন ঠাইৰ পৰা প্ৰকাশ পাইছিল মনত আছে না শিৱসাগৰৰ পৰা প্ৰকাশ পাইছিল okay শিৱসাগৰৰ প্ৰথম ছপাখাল ৰাইট কোন আছিল কি আছিল এটো আরে মিশন রাইট তলকৰ দ্বাৰা okay what percentage of the land of India is covered by Assam কিমান শতাংশ ভূমি অসমে সামৰি লৈছে আমাৰ অসমৰ মাটিকালি গোটেই ভাৰতৰ মাটিকালিৰ ভিতৰত কিমান শতাংশ আহে 2.39% 2.45 2.49 2.19% okay what is the correct answer সকলোৰে ধুনিয়া ধুনিয়া কারেক্ট आंसर আহি আছে ইমান গলে তো কাট অফ কিমান উঠিব 2.39% is the correct answer okay very good আৰু আমাৰ জনসংখ্যা কিমান আহে জনসংখ্যাৰ পার্সেন্টেজ কিমান 2001 চনৰ লোকপিয়ল অনুসৰি আকৌ okay জনসংখ্যা গোটেই ভাৰতত লগত তুলনা কৰিলে অসমত কিমান শতাংশ 2.4% তেতিয়া okay 2.4 so next when Charaideo was recognized as a district Charaideo জিলা হিচাপে কেতিয়া ঘোষণা কৰা হৈছিল বা স্বীকৃতি লাভ কৰিছিল 15 আগষ্ট 16 15 আগষ্ট 15 8 সেপ্টেম্বৰ 16 1 সেপ্টেম্বৰ 15 কেতিয়া ওকে Charaideo জিলা হিচাপে কেতিয়া ঘোষণা কৰা হৈছিল 2016 চনত নে 2015 চনত ওকে চনটো ডাইৰেক্ট কিটা সেমই আছে 15 আগষ্ট BC দুইটা आंसर আহি আছে okay 15 আগষ্ট 15 okay so option B যি সকলে কৰি আছে 15 আগষ্ট 2015 perfect চলো next okay Charaideo আগতে কোনখন জিলাত লগত আছিল বা কোনখন জিলাৰ পৰা Charaideo জিলাটো বনোৱা হৈছে কোৱাচোন আগতে কোনখন জিলাত আছিল when was the ruler of Assam during the battle of who was the battle of Itakhuli যুদ্ধৰ সময়ত শাসক কোন আছিল শিৱসাগৰৰ পৰা পৃথক কৰা হৈছে ধুনিয়া okay Itakhuliৰ যুদ্ধ the last battle between Ahom and Mughal আহোমৰ মুগলসকলৰ মাজত অন্তিম সংঘাত Itakhuliৰ যুদ্ধ সেই সময়ত আহোমৰ ৰজা কোন আছিল সুলিকোফা সুপাতফা সুতানফা সুখৰাংফা what is the correct answer okay অন্তিম আছিল সন মনত আছে 1682 right 1682 চনত Supatfa okay very good what happened is Supatfa so option Supatfa কত আছে option B আহিছে আহি আছে very good চলো আগে বঢ়তে who was the first Assamese person to oppose British rule in 1826 1826 চনত ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহিতা কৰা প্ৰথম অসমীয়া ব্যক্তিজন কোন আছিল পিয়লি ফুকন আছিল দুটিৰাম বৰুৱা আছিল ফৰমুৰ আলী আছিল নে গুমধৰ কোৱাৰ আছিল কোন আছিল সেই ব্যক্তিজন প্ৰথম আছিল অসমৰ পৰা আৰু ব্ৰিটিছৰ বিৰুদ্ধে মাত দিছিল what is the correct answer first কোন আছিল
অপশ্যন ডি আহি আছে অপশ্যন ডিত কি আছে গুমধৰ কোঁৱৰ পাৰফেক্ট যিসকলে গুমধৰ কোঁৱৰ কৰিছে ধুনীয়া ওকে চলো फिर आगे बढ़ते हैं नेक्स्ट which river in Assam is called the river of gold কোনটো সোণৰ নদী বুলি কোৱা হয় ওকে সোণৰ নদী বুলি কোনটো কোৱা হয় খুনকুখ জিয়া ভৰালি দিহিং সোৱণশিৰি কোনটো নদীক সোণৰ নদী বুলি কোৱা হয় what is the correct answer মানে কোনটো খুন পোৱা গৈছিল আগৰ দিনত সোৱণশিৰি very good so সোৱণশিৰি কাৰ কাৰ আহি আছে perfect option D is the correct answer where is the Assam Women's University অসম মহিলা বিশ্ববিদ্যালয় অসমৰ কোনখন জিলাত আছে নগাঁৱত আছে শিৱসাগৰত আছে যোৰহাটত আছে না গুৱাহাটীত আছে ক'ত আছে ওকে মহিলা বিশ্ববিদ্যালয় যোৰহাটত আছে বুলি কমেন্ট আহি আছে ওকে সো সকলোৰ পৰা এটাই কমেন্ট দেখা পাইছো very good যোৰহাট দেন ৰাইজ ইফালে আমিও ফিফালে ৰাইট very good যোৰহাট is the correct answer okay full form of AIDS এৰ সম্পূৰ্ণ ৰূপ কি হয় okay এৰ সম্পূৰ্ণ ৰূপ কি হয় এক্টিভ চাইলো অপচন কিটা আৰু AIDS ডে কেতিয়া অবজাৰ্ভ কৰা হয় এটো যোৱাকালিৰ কোৱেশ্চন আছিল 1 ডিসেম্বৰ যোৱাকালি কিহত খুদিছিলে ডিএমই নন টেকনিক্যালত অপশন ডি আহি আছে acquired immune deficiency syndrome তো ঠিক আছে অপশন ডি যিসকলে কৰিছে পারফেক্ট acquired immunodeficiency syndrome option D is the correct answer sorry D আছে দুনিয়া সকলো একে আহিছে Baikal lake is situated in which country Baikal হ্ৰদ কোনখন দেশত আছে Russia Ethiopia South Africa Switzerland জলদি बताओ রং হব লগা একো পয়েন্ট নাই রাশিয়াত আছে Baikal yes right very good so option A is the correct answer Russia what is the minimum age for holding office of the Lok Sabha Lok Sabhat সদস্য হবলৈ okay ন্যূনতম বয়স কিমান হ'ব লাগে 20 বছৰ 25 বছৰ 30 বছৰ 35 বছৰ ন্যূনতম বয়স কিমান হ'ব লাগে লোক সভাৰ সদস্য হ'বলৈ হলে 25 years okay very good 25 বছৰ বয়স হ'ব লাগে আৰু ৰাজ্য সভাত কিমান বছৰ হ'ব লাগে লোক সভাৰ সদস্য 25 বছৰ ৰাজ্য সভা 30 বছৰ ওকে এনে ধৰণৰ কোৱেশ্চন পাব সৰু সৰু কোৱেশ্চনে খুদিব ইমান হাৰ্ড কোৱেশ্চন আসাম পুলিচ হেৰিত নখুদে ৰাইট আয়া ABUB আৰু APR আৰু এটা খুদিব পাৰে যে আমাৰ ৰাজ্যপাল হ'বলৈ হলে ন্যূনতম বয়স কিমান লাগে প্ৰেসিডেন্ট ৰাষ্ট্ৰপতি হ'বলৈ হলে ন্যূনতম বয়স কিমান লাগে এনে ধৰণৰ সৰু সৰু কোৱেশ্চনো দেখা পাব পাৰে ওকে ৰাষ্ট্ৰপতি হ'বলৈ হলে কিমান লাগে গভৰ্ণৰ হ'বলৈ কিমান লাগে 35 বছৰ লাগে very good ওকে চলো ফিৰ নেক্সট আৰু প্ৰাইম মিনিষ্টাৰ হ'বলৈ কিমান লাগে প্ৰধানমন্ত্ৰী হ'বলৈ কিমান লাগে ওকে এটো খুদিব পাৰে প্ৰধানমন্ত্ৰী হ'বলৈ হলে ন্যূনতম বয়স কিমান ওকে কমেন্ট কৰি যোৱা নেক্সট নীতি আয়োগৰ নীতিৰ ফুল ফৰ্ম কি হয় নীতি আয়োগত নীতি মানে কি বুজায় ওকে অপচন কিটা চাই লৈ আনসাৰ কৰা 25 বছৰ very good নীতিৰ ফুল ফৰ্ম কি হয় আঠৰ দিও চাই লোৱা অপচন কিটা ভালকে কোনটোত বহিব option A আহি আছে very good option A is the correct answer National Institute for Transforming India okay নীতি আয়োগৰ কেতিয়া আহিছিল নীতি আয়োগ মনত আছে নাই কেদিনমান আগতে কৰাইছিল যোৱাকালি নেকি নহয় ইয়াৰ আগৰ ক্লাছত আছিল নীতি আয়োগ কেতিয়া আহিছিল নীতি আয়োগে কোনটো আয়োগক আগত কোনটো আছিল পৰিকল্পনা আয়োগ যেটো আমি ইংলিছত প্ল্যানিং কমিশন বুলি কও হেতুক ৰিপ্লেস কৰিছে নীতি আয়োগ ইয়াৰ চেয়াৰম্যান কোন হয় নীতি আয়োগৰ অধ্যক্ষ হৈছে প্ৰধানমন্ত্ৰী যেতিয়া যিজন প্ৰধানমন্ত্ৰী থাকিব সেই সময়ত 2015 চনত আহিছিল very good চলো area wise Assam stand in which number among the northeastern state উত্তৰ পূবৰ ৰাজ্যসমূহৰ ভিতৰত অসমৰ স্থান কিমান মাটিকালি অনুসৰি ওকে মাটিকালি হিচাপত অসম কিমান নম্বৰত আহে নৰ্থ ইষ্টৰ ভিতৰত ফাৰ্স্ট সেকেন্ড থাৰ্ড 14th fourth sorry সেকেন্ডত আহে very good দ্বিতীয় নম্বৰত আহে এক নম্বৰত আহে অৰুণাচল প্ৰদেশ আটাইতকৈ ডাঙৰ হয় নৰ্থ ইষ্টৰ ভিতৰত দুই নম্বৰত অসম Battle of Buxar was fought in which year Buxar যুদ্ধ কেতিয়া হৈছিল
1757, 1764, 1775, 1780. Battle of Buxar. Buxar যুদ্ধ কেতিয়া হৈছিল? 1764. Very good. 1764 is the correct answer. যিসকলৰ 1764 option B আছে. Option B is the correct answer. Okay. Next. Recently in 2024, how many products from Assam got GI tag? 2024 বৰ্ষত অসমত কিমানটা সামগ্ৰীয়ে GI tag লাভ কৰিছিল? 8টা, 9টা, 12টা, 32টা. Okay. Okay, সকলোৱে এবাৰ লাইক কৰিব. 900 জনে চাই আছে, 500 জনে লাইক কৰিছে. ভিডিও ভাল নাই লগা, নে কোৱেশ্চন ভাল নাই লগা? কোৱা। কিমানটা সামগ্ৰীয়ে পাইছিলে কেইদিনমান আগত 2024 বৰ্ষত? 8টা 8. Right, option A is the correct answer. 8 is the correct answer. সকলো 12 কেনেকৈ আহি আছে? এইকেইটা নাম দিয়া আছে, চাই লোৱা। ইয়াতে কেইটা আছে? 1 2 3 4 আৰু সৰি 1 2 3 আৰু ইয়াতে আছে 5টা, 5 3 8টা। ওকে, চাই ল'ব পাৰে। চলো নেক্সট। The first bank established in India was, ভাৰতত প্ৰতিষ্ঠিত প্ৰথম বেংক কোনটো আছিল? বেংক অফ ইণ্ডিয়া আছিলে, বেংক অফ বৰোদা আছিলে, বেংক অফ হিন্দুস্তান আছিলে, ট্ৰেডাৰ্ছ বেংক আছিলে। ফাৰ্ষ্ট বেংক, প্ৰথম বেংক কোনটো আছিলে? What is the correct answer? জলদি কৰিব সকলোৱে। হিন্দুস্তান, yes. So option হিন্দুস্তান কোনটো আছে? অপশন সি, বেংক অফ হিন্দুস্তান। পাৰফেক্ট, প্ৰথমটোৱে আছিলে বেংক অফ হিন্দুস্তান। অপশন সি ইজ দ্য কাৰেক্ট আনসাৰ। এটো কেতিয়া আহিছিলে? 1770, right? 1770 চনত সতী প্ৰথা অবৈধ ঘোষণা কৰিছিলে কোনজন ব্যক্তিয়ে? সতী প্ৰথা। ৰিপন আছিলে, কৰ্ণৱালিছ আছিলে, ৰাজা ৰামমোহন ৰয় আছিলে, উইলিয়াম বেন্টিক আছিলে। সতী প্ৰথা নিষিদ্ধ কৰা প্ৰথম ব্যক্তি কোন আছিলে? সৰি, প্ৰথম ব্যক্তি আৰু তেৱে আছিলে, আৰু ৰাজা ৰামমোহন ৰয় আছিলে। ওকে, সো অপশন ডি ইজ দ্য কাৰেক্ট আনসাৰ। বেন্টিক আছিলে, সতী প্ৰথা নিষিদ্ধ কৰিছিলে। ওকে, আৰু বাল্য বিবাহ ৰোধ কৰা যদি সোধে, আৰু যদি সোধে ভাৰতীয় ব্যক্তিজন কোন? ৰাজা ৰামমোহন ৰায় আৰু তেও আছিলে। আৰু যদি সোধে বাল্য বিবাহ ৰোধ কৰা ব্যক্তিজন কোন আছিলে? ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ। মনত ৰাখিব, ভাৰতীয় ব্যক্তি। ৰয়েল মানস নেশ্যনেল পাৰ্ক ইজ চিটুৱেটেড ইন, ৰয়েল মানস ৰাষ্ট্ৰীয় উদ্যান ক'ত আছে? ৰয়েল মানস, ভূটান, চিৰাং, বাক্সা, কোকৰাঝাৰ। ৰয়েল মানস ক'ত আছে? ৰয়েল মানস। ওকে, সো what is the correct answer? চিৰাং এণ্ড বাক্সা। আচ্ছা, কুৱেশ্যনটো ভালকৈ চাই লোৱা। ৰয়েল মানস ক'ত আছে? মানস নাই সোধা। ৰয়েল মানস ক'ত আছে? ৰয়েল মানস ভূটানত আছে। আমাৰ ইয়াত আছে মানস। ৰয়েল মানস সুধিলে ভূটান। ওকে, অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ। এয়া যিসকলে কৰিছে পাৰফেক্ট। ওকে, ভূটানত আছে ৰয়েল মানস। আমাৰখন মানস ভূটানতো আছে, কাৰণ যিটো চিৰাং বাক্সা আৰু ইফালে ভূটান লৈ যিমানকেইটা মিলি আছে মানসৰ অধীনতে আহে। চ' ভূটানত যিটো পাৰ্ট আছে ইয়াৰ নাম আছে ৰয়েল মানস, আৰু আমি মানস বুলি কওঁ। ওকে, চলো আগে बढ़ते हैं। नेक्स्ट, हु इज द पंचायत एंड रूरल डेवलपमेंट मिनिस्टर ऑफ आसाम? इम्पोर्टेंट क्वेश्चन। অসমৰ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন মন্ত্ৰী কোন হয় বৰ্তমান? ৰঞ্জিত কুমাৰ দাস হয়, অতুল বৰা হয়, পুৰুষ গোৱাৰা ব্ৰহ্ম হয়, নে অজন্তা নেওগ হয়? বৰ্তমান কোন হয়? ওকে, জলদি বাতাও, বৰ্তমান কোন হয়? পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস। ইয়েছ, অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ। ৰঞ্জিত কুমাৰ দাস পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন মন্ত্ৰী। আৰু অতুল বৰা কিহৰ লগত জড়িত? অতুল বৰা মনত আছে? বাতাও। 7 আৱাৰ ক্লাছ লাগে, এইটো ক্লাছ চাই লোৱা প্ৰথম। ওকে, লাভ ফ্ৰম জাগিৰোড, থেংক ইউ। এগ্ৰিকালচাৰৰ লগত, ভেৰি গুড। উৰ্ষা গোৱাৰা ব্ৰহ্ম তেওঁ কিহৰ লগত জড়িত আছিলে? ৰাইট, এগ্ৰিকালচাৰ, ভেৰি গুড। কৃষিৰ লগত। উৰ্ষা গোৱাৰা ব্ৰহ্ম তেওঁ কোনটোৰ লগত জড়িত? টেক্সটাইল, ইয়েছ, টেক্সটাইল এণ্ড ডেভেলপমেণ্ট অফ BTR ৰিজিয়ন। ওকে, আৰু অজন্তা নেওগটো জানেই, অজন্তা নেওগ বাইদেউ ফাইনেন্স, বিত্তমন্ত্ৰী। হু ইজ অলছ' ন'ন এজ দ্য ৱাল্টাৰ স্কট অফ আছাম, আছামিজ লিটাৰেচাৰ। ৱাল্টাৰ স্কট, অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলি কাক কোৱা হয়? জলদি বাতাও, অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট।
जल्दी बताओ रजनीकांत yes so what is the correct answer repeat you to thank you okay so what is the correct answer Rabindranath Rajanikanto option C is the correct answer Rajanikanto Bordoloi Rajanikanto next who among the following was the chairman of the first finance commission of India okay যেটো প্ৰথম বিত্ত আয়োগ আছিল ৰাইট বিত্তীয় বিভাগ বিত্ত আয়োগ ফাইনান্স কমিশন বিত্তীয় বিভাগ নহয় বিত্তীয় আয়োগ ইয়াৰ প্ৰধান অধ্যক্ষ কোন আছিল কেসি নিয়োগী আছিল একে চন্দা আছিল ৰাজ মন্নাৰ আছিল শ্ৰী শান্তনাম আছিল হোৱাট ইজ দ্য কাৰেক্ট আনসার বৰ্তমান কোন হয় 6 এতিয়াতো কোনটো ফাইনান্স কমিশন চলি আছে 16 নম্বৰ 16th ফাইনান্স কমিশন তো প্ৰথম আছিল কেসি নিয়োগী ৰাইট অপশন এ ইজ দ্য কাৰেক্ট আনসার 15 নম্বৰত আছিল এনকে সিং এটা 16 নম্বৰত কোন হয় अरविंद पंगारिया yes okay amar rahiba Arvind Pangaria who wrote a geographical sketch of Assam ekhon kar hoy geographical sketch of Assam kune likhise David Scott John Wade Cotton Bronson kar asile NK Singh asile 15 নম্বৰত প্ৰথম asile কেসি নিয়োগী yes আৰু এতিয়া আছে Arvind Pangaria যেটো 16 নম্বৰ বিত্ত আয়োগ চলি আছে বৰ্তমান डेविड ने वादे आसिले कोन आसिले वादे आसिले राइट वेद जियोग्राफिकल स्केच ऑफ असम ऑप्शन बी इज द करेक्ट आंसर चलो नेक्स्ट फर्स्ट टू पार्टिसिपेट इन ओलंपिक सो चारिजনৰ ভিতৰত প্ৰথম ব্যক্তি কোন আছিলে অলিম্পিকত অংশগ্ৰহণ কৰা তালেমিৰান এও ভোগেশ্বৰ বৰুৱা লবলীনা বৰগোহাঁই ৰীমা দাস প্ৰথমে থমে হৈ আছে এটো প্ৰথমে অলিম্পিকত অংশগ্ৰহণ কৰিব নহয় কৰা ব্যক্তি কোন আছিলে So option A is the correct answer. Talimiran Eo asile football খেলুৱৈ asile তেও asile প্ৰথম এই কেজনৰ ভিতৰত অংশগ্ৰহণ কৰা ওকে চলো নেক্সট who established the বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱ শ্ৰী শ্ৰী অনুৰুদ্ধদেৱ নৰহৰি বুঢ়া আতা কাৰ আছিল কোন আছিলে বৰপেটা সত্ৰ প্ৰতিষ্ঠা কৰা ব্যক্তিজন কোন মহাপুৰুষ মাধৱদেৱ yes option B is the correct answer মহাপুৰুষ মাধৱদেৱ ওকে আৰু ইয়াৰ প্ৰথম সত্ৰাধিকাৰ কোন আছিল বৰপেটা সত্ৰৰ প্ৰথম সত্ৰাধিকাৰ কোন আছিল নাম ইয়াতে আছে সাগৰ অপচন যেটা অলপ চালে গম পাই যাব yes নৰহৰি বুঢ়া আতাতে আছিল which northeast states has the longest international border উত্তৰ পূৰ্বৰ ৰাজ্যসমূহৰ ভিতৰত আটাইতকৈ দীঘল আন্তঃৰাষ্ট্ৰীয় সীমা কোনখনৰ আছে মণিপুৰৰ আছে অসমৰ আছে অৰুণাচল প্ৰদেশৰ আছে না ছিকিমৰ আছে what is the correct answer প্ৰথম আটাইতকৈ দীঘলীয়া কোনটোৰ আছে অৰুণাচল প্ৰদেশৰ আছে অপচন সি ইজ the correct answer okay অৰুণাচল প্ৰদেশ নৰ্থইষ্টৰ ভিতৰত which China চলো and আমাৰ অসমৰ উত্তৰ দিশত কি আছে বা অসমে কোন দুখন যেটো বিদেশৰ লগত বাংলাদেশ ভুটান মত ৰাখিব কোৱেশ্চন বনাই ওকে who has been our এটা কো কেনেকৈ আছে এইটা হৈ গল বৰপেটা সত্ৰ হৈ গল এটো হৈ গল ওকে who has been crowned as Miss Universe 2024 হিচাপে বা কোন জয়ী হৈছে মুকুট পিন্ধিবা হৈছে মানে ক্ৰাউন পাইছে মানে জয়ী হৈছে কোন ওকে এমা অনিতা সাফিয়া ভিক্টোৰিয়া কোন আছিল 2024ত মিস ইউনিভার্স কোন আছিল ভিক্টোৰিয়া আছিল yes ভিক্টোৰিয়া কাজৰ থেইলবিং ওকে তো এটো খুদিব পাৰে কোনখন দেশৰ আছিল এটা নামটো সকলো জানে ৰাইট যদি এক্সামিনাৰ মন আছে চলো कुछ খেলতে हैं बच्चों के साथ कुछ खेला जाए क्वेश्चनটো কি বনাবো ইজি क्वेश्चनটো যদি টাফ কৰিব বিচাৰে এক্সামিনাৰ এনেকৈ টাফ কৰিব 2024 বৰ্ষত মিস ইউনিভাৰ্সৰ টাইটেল পোৱা ভিক্টোৰিয়া কাজৰ থেইলবিং কোনখন দেশৰ আছিল এতিয়া কোৱা যদি এক্সামিনাৰ খেলিব মন যায় এনেকৈ কৰিব ৰাইট সো yes ডেনমাৰ্ক ইজ দ্য কাৰেক্ট আনসাৰ ডেনমাৰ্কৰ আছিল চলো নেক্সট না ফুল ফৰ্ম অফ নাটো এটো হৈ গল
What is the full form of NATO? NATOৰ সম্পূৰ্ণ ৰূপ কি হয়? NATOৰ ফুল ফৰ্ম কি হয়? এটা কৰ পৰা উৰি উৰি আহি আছে? North Atlantic Treaty Organization কোনটোত আছে? অপশন বি আহি আছে। अरे मेरा नाम डुबा दोगे तुम लोग। सी আহি আছে, North Atlantic Treaty Organization। Very good। C যিসকলে কৰিছে is the perfect answer। Okay, North Atlantic Treaty Organization। Headquarter of UNICEF। UNICEFৰ মুখ্য কাৰ্যালয় কি হৈছে? UNICEFৰ মুখ্য কাৰ্যালয় ক'ত আছে? বেইজিং, নিউয়ৰ্ক, টকিঅ', ৱাশ্বিংটন ডিচি। UNICEFৰ মুখ্য কাৰ্যালয় ক'ত? নিউয়ৰ্ক। ইয়েছ। আৰু ইয়াৰ ফুল ফৰ্ম কৈ দিয়া। 60টাৰ ভিতৰত কেইটা কাৰেক্ট হৈছে এতিয়া? ওকে, ইউজুৱেলি আমি 50টাৰ ব্ৰেক লওঁ ন, আজিতো ব্ৰেকে নল'লোঁ। ওকে, ন' প্ৰব্লেম। এতিয়া এইটো ফুল ফৰ্মটো কৈ দিয়া। ইউনিচেফৰ কমপ্লিট ৰূপ কি হয়? সম্পূৰ্ণ ৰূপটো কি হয়? খুলি দিব পাৰে। মন বেয়া নেকি? মন বেয়া কিয় হ'ব? টায়াৰ লাগি আছে বহুত, এইকেইদিন বহুত কষ্ট হৈ গ'ল অলপ। ওকে, টেষ্ট সিৰিজ আৰু এড কৰিব। ওকে, 40+। ছাৰ আজি কিমান কুৱেশ্যনছ? চাওঁ কিমান কৰিব পাৰি, হয় নাই? লাইভ কেতিয়া আহে? এতিয়া 9:30। ওকে, 9:30 আৰু নেক্সট অহাকালিৰ পৰা মেথছৰ প্ৰেক্টিছ কৰাম বুলি ভাবি আছোঁ। চাওঁ কি হয়, ইউটিউবতে কৰাই দিম। ওকে, ইউনাইটেড নেশ্যনছ এডুকেশ্যন সাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন। ওকে, ভেৰি গুড। চলো, মেথছ এতিয়াৰ পিছত এতিয়া পলায়ন কৰিব। গ'ল চোৱা, 900+ আছিলে, 800 আহি গ'ল। 19 videos are enough to score 40+, definitely। ওকে, মেথছ এতিয়া নেক্সট কুৱেশ্যনৰ পৰা মেথছ আছে, অলপ ৰখা, অলপ ব্ৰেক লৈ লোৱা। 60টা কুৱেশ্যন একেৰাহে কৰিলোঁ। চলো নেক্সট। ফাৰ্ষ্ট কুৱেশ্যন চিম্প্লিফিকেশ্যনৰ পৰা হয়। এটা কুৱেশ্যনত কিমান সময় লাগিব? 1 মিনিট? 1 মিনিটত হৈ যাবনে? 1.5 মিনিটকৈ লাগিব? সময় দি দিছোঁ দিয়া। 1.5 মিনিট হ'লে কাট। কুৱেশ্যন এতিয়া আমি সলভ কৰিব লাগি যাম। কৰা। ওকে, মই আহি আছোঁ। পানী বটল পটল। আহি আছে। অপশ্যন এ আহি আছে সকলো পৰা। লেটছ চেক। ওকে, 1.5 মিনিটটো হৈ গ'ল। কি দিছে ইয়াতে? 60% অফ 80। ওকে, চ' মই জাষ্ট ভেৰিফাই কৰি আছোঁ। 8 6 গুণ 48 হ'ব ইয়াতে। ওকে, চ' ডিভাইড কৰি দিয়া। ডিভাইড কিমান আছে? 16 × 30, 16 × 30%। 16 ইনটু ইয়াতে 3 7 গুণ 21 ইকুৱেল টু x। চ' 3 16 48 কেঞ্চেল, 3 পূৰণ 21 63। ঠিক আছে, অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ। ওকে, 63 পারফেক্ট। चलो आगे बढ़ते हैं फिर। फाइंड द एवरेज ऑफ फर्स्ट 40 नेचुरल नंबर। प्रथम 40টা प्राकृतिक संख्यार गड़ किमान हबो?
Find the average of first 40 natural numbers. जल्दी बताओ. Easy question. एकेबारे easy. एकेबारे exam level. एकेबारे एरियारी exam level. What is the first average? 40টা সংখ্যাৰ average কি হ'ব? প্ৰথম 40টা সংখ্যাৰ average. এটা average কেনেকৈ ওলাই? গড় উলিয়াব লাগে, right? তো প্ৰথমত গড় উলিয়ালৈ 40ৰে ডিভাইড কৰিব লাগিব, সেইটোৱে ইজি হয়। এইটো কনসেপ্ট যদি মনত আছে একেবাৰে ইজি। নাম্বাৰ সিস্টেমৰ ক্লাছ যিসকলে ভালকৈ পেইডত চাই আহিছে এনসাৰ কৰি ল'ব, যিসকলে নাই চোৱা প্ৰেক্টিছ নাই কৰা গ'ল। অপশ্যন ডি আহি আছে। ওকে চলো, চ' ইমান সময় নালাগে ইয়াতে। চ' ইয়াত কি সুধিছে? নেচাৰেল নাম্বাৰ্ছ। এতিয়া চোৱা, যেতিয়া আমি নেচাৰেল নাম্বাৰ্ছৰ যোগ ওলাওঁ কেনেকৈ ওলাওঁ? n ইনটু n প্লাছ 1, এইটো হৈছে আমাৰ ফৰ্মুলা। অ'কে, যেতিয়া আমাৰ সুধিব এনেকৈ প্ৰশ্ন সুধিব য'ত গড় সুধি দিয়ে, যদি সুধিলে হয় 40টা সংখ্যাৰ নেচাৰেল নাম্বাৰৰ যোগফল কিমান, এইটো সুধিলে হয়। যেতিয়া আমাৰ গড় সুধিব নহয়, এইটো n আকৌ তলত আহি যায়, চ' n কেঞ্চেল হৈ যাব, ৰাইট? চ' এইটো ইয়াত 2n আহে, n ইনটু n প্লাছ 1/2। চ' চিম্পল, n প্লাছ 1 কি আছে? 40 যোগ 1/2, 41/2, ত' কিমান আহিব? 20.5 n ইনটু n প্লাছ 1/2, চ' n কেঞ্চেল। ত' যিটো 40 আছে 40ৰ লগত 1 যোগ কৰি 2ৰে আহৰণ কৰি দিয়ে 41। অপশ্যন ডি, ভেৰি গুড। চলো নেক্সট। অ'কে, LCM অফ 2/3, 5/6, 1/6 ভগ্নাংশত দিয়া আছে। চ' এইকেইটাৰ লসাগু কি হ'ব? 2/3 আছে, 5/6 আছে, এনেকৈ দিয়া আছে 1/6। ইয়াৰ লসাগু কি হ'ব? একেবাৰে ইজি হয়। টেন বাই থ্ৰী আহি আছে। অ'কে, LCM হ'লে কি কৰা হয়? এতিয়া লসাগু ওলাব দিয়ে, ওপৰৰ কেইটা চেম হ'ব, ৰাইট? ওপৰৰ কেইটাত আমি লসাগু ল'ম, তলৰ কেইটাত আমি গসাগু লওঁ, HCF লওঁ। 2, 5 আৰু 1ৰ লসাগু কিমান হ'ব? একো কমন নাই, চিম্পলি পূৰণ কৰি দিয়ে, ৰাইট? আৰু ইয়াত 3, 6, 6 আছে, তেনেহ'লে 3 আহিব। তলৰ কেইটাৰ কি হয়? তলৰ কেইটাৰ HCF লৈ তলত বহাই দিয়া, মানে গসাগু লৈ তলত বহাই দিয়া, এইটো গসাগু। তো 3, 6, 6, 3 গসাগু কিমান? 3 হয়। Option A is the correct answer, 10/3. Good. Chalo next. What is the place value of what? Of 8. Okay, আটৰ স্থানীয় মান কিমান হ'ব? Of 8 in 634785. স্থান মান কিমান বা স্থানীয় মান বুলি কওঁ। এই সংখ্যাটোৰ আটৰ স্থানীয় মান কিমান হয়? 63485। তো যিমান ঘৰ আগত আছে তাৰ লগত 0 লগাই দিয়া। 8 ক'ত আছে? ইয়াতে আছে, তো তাৰপিছত এটা 0 লিখি দিয়া, এইটো হৈ গ'ল। তো 80 ইজ দ্য কাৰেক্ট। এইটো অপশ্যন কেইটা ইমান ইজি, 777 কে ৰাখিছিলে, ইয়াত 8 ৰাখিব লাগিছিলে, তেতিয়া আনচাৰ কেইটা মজা হ'লে হয়, হয় নাই? নেক্সট। অ'কে, টাইম এণ্ড ৱৰ্ক। A can complete a work in 10 days, B can complete in the same 15 days. If both work together, how many days will they complete the work? Easy question. মই মক টেষ্টটো চেম্পল পেপাৰ কৰিছোঁ, 45 মাৰ্ক পাই আছোঁ, এক্সামত কৰিব পাৰিম অলপ আইডিয়া। ধুনীয়া, 45 পাইছা যদি ধুনীয়া, এক্সামতো 45 আহি যাব। অ'কে, তো ইয়াৰ আনচাৰ কোৱা কি হ'ব? DME কাট অফ, DME কাট অফ প্ৰেডিক্ট কৰা ইম্পচিবল। Sixth days. Okay, so question to কি সুধিছিলে? A can complete a work in 10 days, B কৰিব পাৰে 15 দিনত কামটো। যদি দুয়োজন মিলি কেনেকৈ শিকাইছিলোঁ আমি? তেতিয়া A আৰু B বেলেগে বেলেগে, আকৌ A আৰু B একেলগে, তেতিয়া 10 আৰু 15, ৰাইট? আৰু তলত হৈ যাব 10 যোগ 15, এইটোৱে আছিলে। তো এইটো পূৰণ কৰিব নালাগে, এনে ৰাখি দিয়া, যিহেতু কটাকটি হ'বই। 10 যোগ 15 25, 5 5 বাৰত 25, 5 3 বাৰত 15, 5 2 বাৰত 10, 2 পূৰণ 3 6। অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ, 6 days. অ'কে, চলো নেক্সট। 6 days যিসকলৰ আহিছে পাৰফেক্ট। অ'কে, চ' ইয়াত কি দিছে? A man covers the distance from point A to point B 40 kilometer
আকৌ উভতি আহে B to A 60 কিলোমিটাৰ what is the average speed গড় দ্ৰুতি গড় বেগ কিমান হ'ব ইয়াৰ পৰা B লৈ যাওতে স্পীড আছিল 40 কিলোমিটাৰ প্ৰতি ঘণ্টা আকৌ B ৰ পৰা A লৈ উভতি আহে তেতিয়া স্পীড হ'ল 60 কিলোমিটাৰ প্ৰতি ঘণ্টা তেনেহলে ইয়াৰ এভাৰেজ স্পীড কিমান জলদি बताओ এভাৰেজ স্পীড কি হ'ব 48 আহি আছে মুখস্থ কৰি ৰাখিছে নেকি মানে স্পীডৰ কমেন্ট আহি আছে যে ওকে সো 48 অপশন বি আহি আছে অলপ ৰখি দিও আনসাৰ কৰা ট্ৰাই কৰা যে সকলে ট্ৰাই কৰি আছে পিছত কো আমাক ট্ৰাই কৰিব সময় নিদিয়ে মুখস্থ কৰি ৰাখছে ওকে সো এটো কি হ'ব তো কি আছিল 2 into xy by x plus y বহাই দিয়া এভাৰেজ স্পীড 2 into x কিমান 40 পুৰণ 60 40 যোগ 60 তলত 40 যোগ 60 তো এটো নেক্সট স্টেপত কি হৈ যাব 100 হৈ যাব 2 into 40 60 100 0 0 0 0 cancel তো কিমান আহি আছে 2 4 গুণ 8 8 6 গুণ 48 option B is the correct answer 48 ধুনিয়া okay average of 13 result is 60 তেৰটা ফলাফলৰ গড় হৈছে 60 okay যদি প্ৰথম 7টা ফলাফলৰ গড় 59 হয় আৰু অন্তিম 7টাৰ গড় 61 হয় তেন্তে সপ্তম ফলাফলটো কি হ'ব average of 13 numbers is 60 is the average of 7 result is 59 and the last 7 is 61 then the what is the result of 7th exam on jeng কৰিম ইমান ইজি নাহিব জানো এসএস তুমি এবি ইউবি দিব এসএসসি নিদিয়ে ন ইমান এইটো লেভেলতে আহিব এইটো ইয়াতে ইজি লাগিছে এক্সামত গৈ আকৌ পাক লগাব সকলোৱে ৰাইট ইয়াতে এক্সাম কৰাউতে ইজি ইজি আৰু এক্সামত গৈ পাক লগাই দিয়ে লাষ্ট যোৱাকালি ক্লাছটো যোৱাকালি যেটো এক্সাম হৈছিল তাতো সেম 60 আহি আছে সকলোৰ সো এইটো কেনেকৈ আহিব ওকে সো ফার্স্ট 7 এক কাম কৰা যেতিয়া এনেকৈ খুদিব 13টা দিয়া আছে তাৰ ভিতৰত প্ৰথম খাত দ্বিতীয় খাত ৰাইট তো ইয়াত বেছি হৈ আছে নাই 7 7 14 মাজৰটোহে লাগে আমাক তো মাজৰটো যেতিয়া লাগিছে এইটো এক কাম কৰা কত আছে 61 আৰু 59 দুয়োটা যোগ কৰি আধা কৰি দিয়া যেটো প্ৰথমৰ পৰা যেটো 7 নম্বৰ আছিল ইয়াৰ মান আছিল 59 আৰু লাষ্টৰ পৰা যেটো 7 নম্বৰ ইয়াৰ মান আছিল 61 তো দুটা যোগ কৰি আধা কৰি দিয়া গড় ওলাব দিছে এই দুটা গড় ওলাই দিয়া হৈ গল 59 upon 61 এটা 2 তো কিমান হবে 120 by 2 60 maybe okay very good chalo next question to কি আছে নাই নেকি আছে find the time taken by a train 400 meter long running with a speed of 90 km to cross an electric pole বৈদ্যুতিক খুঁটা এটা পাৰ হ'বলৈ 90 কিলোমিটাৰ প্ৰতি ঘণ্টাত বেগত চলি যোৱা 450 মিটাৰ দীঘলীয়া ৰেল এখনে লোৱা সময় কিমান হ'ব জলদি बताओ দিস ইয়াৰ চাকৰি নাম দে বোলে মানে আধা আধি পলাইন কৰিলে 300 লৰা ছোৱালী পলাইন কৰিছে নিজে ভাবিলবা কিমান কম্পিটিশন নাই অলপ সিনসিয়াৰকে পঢ়া শুনা কৰা আৰু চাকৰি তোমাৰ মেথছ আহিলে আধা আধি পলায়ন কৰে কি কৰিব এক্সামত গৈ হেতু মই ভাবি আছো মোৰ টেনচন হৈ আছে एग्जाम में क्या करोगे তাৰ পৰা পলাই আহিবা নেকি বলে ম্যাথ স্টার্ট হল নিডিও एग्जाम বলে জিকে কেটা দিছো ওলাই আহিছে আৰু জিকে ৰিজনিং কৰিলো আৰু না লাগে এক্সামৰ পৰাটো ওলাবও নিদিয়ে যিমান লাগে এক্সাম পেপাৰ সাবমিট নকৰা বা কমপ্লিট সময় সীমা হোৱাৰ পিছতহে ওলাব দিব 18 আহি আছে তো এটো কি হ'ব 450 25 এটো অৰেলি হৈ যাব ৰাইট 18 ইজ দ্য কারেক্ট आंसर পেন পেপাৰৰ দৰকাৰ নাই ৰাইট ইয়াত কি আছিল আমাৰ কি ওলাব দিছে সময় ওলাব দিছে টাইম ওলাবলৈ হলে কি হ'ব ডিসটেন্স বাই স্পিড হ'ব টোটাল ডিসটেন্স আছিল যেটো ৰেলৰ ডিসটেন্স 450 মিটাৰ আৰু স্পিড হৈ গল তোমাৰ 90 কিলোমিটাৰ প্ৰতি ঘণ্টা মই কি কও সদায় ইউনিট চেক কৰা ইয়াত মিটাৰ আছে ইয়াত কিলোমিটাৰ আছে गड़बड़ है रे बाबा इसको क्या करना पड़ेगा इसको मीटर में कन्वर्ट करो फिर इसको क्या करना पड़ेगा 90
5/18 সো এটো কি হৈ যাব মিটাৰ পাৰ সেকেন্ড এতিয়া ঠিক হৈ গৈছে 5 গুণ 25 ৰাইট এটো কেতে কিমান পালো আমি 25 পালো 25 একবাৰ 200 আৰু 8 বাৰ 18 বাৰত গুটেইটো ক্যান্সেল ওকে মনত থাকিব চলো ইজি আছিল Find the difference between compound interest and the simple interest on a sum of 5,000 at the rate of 8% per annum for 2 years. যিসকলৰ অলপ ইজি লাগিছিলে আগৰ কোৱেশ্চন কিটা অলপ আগুৱাই আহক আৰু এই কিটা আনসাৰ এইটো আনসাৰ কৰি দেখুৱাওক 2 বছৰৰ বাবে বাৰ্ষিক সুদ 8% হাৰত 5,000 টকাৰ চক্ৰবৃদ্ধি সুদ আৰু সৰল সুদৰ মাজৰ পাৰ্থক্য কিমান ওকে কৰা বত্ৰিশ আহি আছে পাৰ্ট কি ওলাব লাগে ডিফাৰেন্স ওলাব লাগে ৰাইট সিম্পল ইন্টাৰেষ্ট আৰু কম্পাউণ্ড ইন্টাৰেষ্ট 32 তো এইটো কেনেকৈ কৰিব সিম্পল হয় 32 সিম্পল হয় এতিয়া চোৱা এক বহুত নিয়মেৰে কৰিব পাৰি ৰাইট সো 8%ক আমি এনেকৈ যেটো আমি ৰেশিও মেথডত কৰিব পাৰি ৰাইট 8%ক আমি কি কৰিব পাৰো 8%ক আমি এনেকৈ লিখিব পাৰো 8/100 লিখিব পাৰো ৰাইট তাৰ মানে ইয়াক আমি 4 ৰে কাটি দিও 4 দুইবাৰ আৰু 4 25ত 100 মানে 8%ক আমি কি লিখিব পাৰো 2/25 ৰাইট কি লিখিব পাৰো 2/25 এতিয়া 25 টকা আৰু 2 টকা যোগ কিমান হৈ গল 27 টকা 25ত 2 টকা 25ত 2 টকা 27 টকা রাইট সো 25ত 2 টকা 27 টকা তো এইটা ডিফারেন্স চেক কৰি দিয়া 50 আৰু ওই হাতত 1 2 4 আৰু 52 তো কিমান আহি আছে ইয়াতে 2% of 100 होइसे कुछ तो गड़बड़ है कि उल्टा लिखिছো নেকি মই গৰবাত 8% 2/251 okay so 16% कहीं तो गड़बड़ लिखा है ओके দুবছৰৰ বাবে বাৰ্ষিক সুদত চক্ৰবৃদ্ধি সুদ আৰু সৰল সুদৰ মাজৰ পাৰ্থক্য তো ইয়াতে হৈ যাব 16% ওকে আৰু ইয়াত 8 + 8 8 * 8/100 তো ইয়াত কিমান আহি যাব 8 * 8 = 64 64/100 মানে 16 + 0.64 তো পাৰ্থক্য এইটো কিমান হ'ব 16.64 তো এইটো হৈ গ'ল সিম্পল ইন্টাৰেষ্ট 2 বছৰত এটা মেথড ফেইল হলে মোৰ ওচৰত 4-5টা মেথড আছে এটো আহি যাব आंसर 16.64% ইয়াত ইন্টাৰেষ্টৰ ডিফাৰেন্স কিমান ইয়াত 16% ইয়াত 16.64% সো এটোৰ মান উলাই দিয়া যেটো অধিক কিমান আছে ইয়াতকে 0.64% 0464 এট পার্সেন্টেজৰ খলনি 100 ইনটু কিমান 5000 আছিল এটো 5000 ইয়াৰ মান উলাই দিয়া হৈ গল 0 cancel 0 cancel okay 64/100 হৈ যাব আকৌ 64 2 ঘৰ আগত 100 into 50 so এটো দুইবাৰ 2/32 option B is the correct answer okay এটা ফেল হলে 4-5টা মেথড আছে কোনটো মেথডৰ কৰিব লাগে কোৱা okay চলো শুনা না পায় কি শুনা না পায় चलो आगे बढ़ते हैं फिर नेक्स्ट कन्वर्ट 6% into डेसिमल 6 শতাংশক দশমিকলৈ ৰূপান্তৰ কৰা জলদি बताओ কোনে গুগলত কপি কৰি আনসাৰ কৰি আছে 6 শতাংশক দশমিকলৈ ৰূপান্তৰ কৰা
ইমান কষ্ট কৰি গুগলত টাইপ কৰাতকৈ নিজে শিকি লোৱাটোৱে বেটাৰ হ'ব ন মানে বেলেগৰ আগত পুল বনি কি লাভ আছে তো পাৰ্চেণ্টেজ কি হ'ব 16/6/10 so 0.06 6ক পাৰ্চেণ্টেজত লিখিলে কেনেকৈ লিখিবা 6%ক 6/100 ৰাইট দুইটা শূন্য দুইটা অংকৰ আগত দশমিক হ'ব লাগিব এনসাৰত 6 0 এটো হৈ গ'ল অপচন বি ইজ দ্য কারেক্ট आंसर 0.06 ओके चलो फिर ये एकेबारे इजी आছিলে ओके a sum of money divided between Ram and Shyam 8:19 if the Shyam received 247 how much amount Ram get easy question एकेबारे easy question try करा 30 सेकंड আহিব লাগে आंसर sum of money is divided between Ram and Shyam 8 and 19 ये जल्दी बताओ मैराथन लगे मैराथन কৰাম ৰাইট ট্ৰাই কৰি আছো আমি কন্টেন্ট সিলেক্টেডৰ ভিতৰত আৰু সিলেক্টেড লৈ লবলৈ যাতে যায় কিছুমান এক্সামত ডাইৰেক্ট গৈ পেপাৰ পোৱা বাকি যিমান কিটা मैराथन কৰোৱা আছে সেইকেইটা চাই লোৱা ধুনিয়াকে ৰাইট এটা অলৰেডি 1 ঘন্টা ক্লাস হৈ গ'ল সো ইয়াকে মানুহে मैराथन নাম দি বেছি আছে এটু কোৱেশ্চন টেষ্ট সিৰিজত মই পঢ়া নাছিলো বুজাই দিবচোন কোনটো এটু আচ্ছা চলো ইয়াত কি সুধিছে a sum of money is divided 8 আৰু কি ৰেশিও দিয়া আছে 8 আৰু 19 8 and 19 অনুপাতত ভগাই দিয়া আছে ওকে ৰাম আৰু শ্যাম ওকে এটা কি সুধিছে যে যদি শ্যামে 247 টকা পায় ৰাইট শ্যামে কিমান পাইছে ই পাই আছে 247 টকা তাৰ মানে কি বুজাইছে এই যেটো 19 ইউনিটস আছে ইউনিট ধৰি লবা 19 ইউনিটৰ মান হৈছে 247 19 ইউনিটৰ মান 247 আমাক কি উলাব দিছে তেনেহলে 1 ইউনিটৰ মান উলাই লোৱা 1 ইউনিটৰ মান উলাব পৰা বা ডাইৰেক্টলি কৰিব পৰা 247/19 সো 19 এক বাৰত 19 কিমান বাকি আছে ইয়াতে 5 57 তো 3 বাৰত 57 ক্যান্সেল এটো হৈ গল তোমাৰ 1 ইউনিটৰ মান আমি পালো 13 এতিয়া আমাক কি উলাব দিছে যে হাউ মাচ এমাউন্ট রাম গেট রামে কিমান পালে রামৰ কিমান আছিল 8 ইউনিট ৰামৰ আছিল 8 ইউনিট right so 8 ইউনিটৰ 1 ইউনিটৰ মান 13 এইটো পূৰণ কৰিব লাগিছিল 8 দখন 80 8 3 গুণ 24 204 দিমাগে কাম কৰা নাই 104 অপচন ইজ দ্য কারেক্ট आंसर আসামিছত টাইপিং ভুল আছে কি আছে ৰাম আৰু শ্যামৰ মাজত ধনৰাশি 8 আৰু 19 অনুপাতত ভাগ কৰা হয় যদি শ্যামে 50 টকা লাভ কৰে আৰে শ্যামে 50 টকা কেনেকৈ লাভ কৰিব যদি শ্যামে ইয়াৰ পৰা যদি শ্যামে 247 টকা পায় তেন্তে ৰামৰ কিমান এটো এক্সট্ৰা কৰ পৰা সমান ওকে ইয়াতে উল্টা উল্টা আছে হাই আসামিছত অলপ ইয়াতে এক্সট্ৰা কে সমাই গৈছে ওকে সো নেক্সট The current age of J and K is 11:6 after 5 years their age will be 12:7 what is their present age what is the present age of K কেৰ বৰ্তমান বয়স কিমান অসমীয়া চাই দিও বৰ্তমান জে আৰু কেৰ বয়সৰ অনুপাত 11:6 5 বছৰ পিছত তেওঁলোকৰ বয়সৰ অনুপাত হ'ব 12 7 ঠিক আছে কেৰ বৰ্তমান বয়স কিমান কেৰ কিমান হ'ব 5 বছৰ পিছত তো এটো x লৈও কৰিব পাৰা মই বা যেটো মই কনসেপ্ট শিকাই ৰাখিছো হেতুলো কৰিব পাৰা যেটো প্ৰেজেন্ট এজ কিমান আছে 11:6 ৰাইট কাৰ আছে এটো হৈ গল j এটো হৈ গল k ওকে আফটাৰ 5 ইয়ার্স প্লাস 5 ৰাইট 5 বছৰ পিছত তেওঁলোকৰ অনুপাত কিমান হ'ব বুলি ক'লে 12:7 ৰাইট 12:7 এতিয়া ডিফাৰেন্স হোৱা পাৰ্থক্য হোৱা কিমানৰ ডিফাৰেন্স দি আছে 11 পৰা 12 কিমান ইউনিট এৰ পৰা ইয়ালৈ গওতে 1 ইউনিট ৰাইট 6 এৰ পৰা 7 ইয়াটো 1 ইউনিট যেতিয়া দুইটাৰ সমান হৈ যাব আমাৰ একো কৰিব না লাগে 1 ইউনিটে আছে সেম আছে একো কৰিব না লাগে 1 ইউনিটৰ মানেই পাস ৰাইট তো এতিয়া আমি যেতিয়া ডিফাৰেন্স দেখিব পালো ইয়াতে দেখিলো যে 1 ইউনিট আৰু ইয়াতে দেখিলো যে 5 বছৰ সো 1 ইউনিটৰ মানেই হৈ গল 5 ওকে এটা কাৰ ওলাব দিছে
কে সো কে কি বৰ্তমান লাগে কে বৰ্তমান বয়স কিমান আছিল 6 6 লগত 5 পূৰণ কৰা 6 5 গুণ 30 হৈ গ'ল আনসাৰ অপশন বি ইজ দ্য কারেক্ট আনসার okay 5 into 6 30 years okay চলো নেক্সট হিমন্ত মামা আহিছে আমাৰ লাইভত কি কোৱা next find the value of x if 15x9 is divisible by 9 easy একেবাৰে ইজি পানী সো 400 ষ্টুডেন্ট পলায়ন কৰিছে তাৰ মানে হিয়তে কেনেকে ৰিস্ক লৈ আছে নিজৰ লাইফক লৈ অপচনৰ পৰা কৰিব পাৰি হয় কৰিব পাৰি একো প্ৰবলেম নাই তিনি আহি আছে ওকে তেনে ধৰণৰ কোৱেশ্চন দেখা পাব 15x9 is divisible by 9 সো কি দিছে তেনেহলে x ৰ ঠাইত কি হ'ব 15x আৰু 9 সো যেতিয়া 9 ৰে ডিভিজিবল কৰা হয় আমি কি কৰিব লাগে আটাইকেইটা যোগ কৰি 9 ৰে হৰণ কৰিব লাগে ওকে ক্লিয়াৰ সিম্পল হয় ইয়াক তুমি যোগ কৰিব পাৰা বা ডাইৰেক্টলি 9 বনাই দিয়া 9 ৰে হৰণ কৰিব লাগে নহয় আটাইকেইটা 9 বনাবলৈ চেষ্টা কৰা এই 9 আছে কাটি দিয়া আমি কি বনাব লাগে 9 বনাব লাগে 5 আৰু x 6 6 ৰ লগত কিমান যোগ কৰিলে 9 হ'ব 3 এতিয়া চোৱা 5x 6 আৰু 3 9 আটাইকেইটা মানে 9 দি আছে সো x ৰ ঠাইত কি বহাম আমি 3 বহাম এটো ইজি আছে এতিয়া বা যোগ যাৰ যোগ কৰি কৰিব মন আছে যোগ কৰি কৰিব পাৰে একো প্ৰবলেম নাই ওকে what is the percentage what percent of 3 day is 12 hours 3 দিনৰ 12 ঘন্টা কিমান শতাংশ হ'ব 48 72 to 12 by 6 right so 6 upon 100 by 6 so 100 by 6 কিমান কি আহি আছে ইয়াতে কৰা ট্ৰাই কৰা 100 upon 6 2 by 3 percentage 16.66 আহিব লাগে ওকে তো এটো অপশন কেটা চাব লাগিব অপশন টু ঠিক আছে নে নাই 16 এটো কোৱেশ্চন কেটা ৰং কোৱেশ্চন অপশন ৰং আছে লাগিছে মোৰ ওকে 3 দিনৰ 12 ঘন্টা কিমান শতাংশ হ'ব 3 দিনত প্ৰথমত আটাইকেইটা ইউনিট সেম কৰা মই সদায় কো প্ৰথমত চকু কত যাব লাগে ইউনিটস ডে আৰু আৱাৰ্স সমান নহয় 3 এটো ঘন্টা লৈ পূৰণ কৰি দিয়া 324 72 ওকে এটো ঘন্টা হৈ গল আৰু ইয়াত 12 ঘন্টা এতিয়া 12 ঘন্টাটো 72 ৰ কিমান হয় এটো কৰিব লাগে ৰাইট পার্সেন্টেজত নিবলৈ হলে বস এটা পূৰণ কৰা 6 12 72 100 upon 6 এটো 16.66 হ'ব লাগিছিল 100 divided by 6 বা 50 by 2 এটো অপশনত ৰং আছে এটো 16 2 by 3 percentage হ'ব ইয়াৰ আগতে 16 আছিল 16 2 by 3 percentage okay so option A is the correct answer বা 16.66 লিখিব পাৰা 16 2 by 3 percentage okay কোৱেশ্চনৰ অপশন কোৱেশ্চন ঠিক আছে এটো অপশন টু ৰং আছে অপশন 16 টু মানে টাইপ হোৱা নাই ইয়াতে ডি কেনেকৈ আহি আছে ইয়াত okay the ratio of length of a school ground the ratio of the length of a school ground is to the width is 5:2 অসমীয়া কত গল if the width is 4 meter then the length is okay কি কৈছে এটা খেল পথাৰৰ right দৈৰ্ঘ্য right খেল পথাৰৰ দৈৰ্ঘ্য আৰু প্ৰস্থ ইয়াৰ অনুপাত দি ৰাখিছে 5:2 okay যদি প্ৰস্থ মই লিখি দিছো যদি প্ৰস্থ 4 মিটাৰ হয় প্ৰস্থ যদি 4 মিটাৰ হয় তেনেহলে দৈৰ্ঘ্য কিমান এটো সুধিছে প্ৰস্থ যদি 4 মিটাৰ হয় দৈৰ্ঘ্য কিমান সিম্পল হয় প্ৰস্থ ইয়াতে অনুপাতত কিমান দিছে 2 দিছে আৰু ইয়াত 4 দিছে তো 2 ৰ লগত 2 পূৰণ হ'ব ৰাইট সো ইয়াৰ লগতো 2 পূৰণ কৰি দিয়া হৈ গল 10 অপশন এ ইজ দ্য কারেক্ট আনসার একেবাৰে ইজি আছিল এটো ওকে চলো আগে বঢ়ো ফিৰ 76 ওকে এটো সৰু হৈ গল নেকি বেছি ইংলিশ টু if the common difference of an arithmetic progression is 4
কমন ডিফারেন্স যদি 4 হয় এন্ড দ্য ফার্স্ট টার্ম ইজ 3 হয় দেন 10th টার্ম কি হ'ব এপি এরিথমেটিক প্রোগ্রেশন এইবিলাক নাহে স্যার কোয়েশ্চন পেপার দিছে নেকি কোনোবাই তোমাক দিয়া সেইকেইটাই কৰি যাও যদি আমি জানিব পাৰো কি আহিব তেনেহলে আমি বেলেগ ইমান কষ্ট কৰা দৰকাৰ আছে নেকি এতিয়াও এজিউম নকৰিবা এইবিলাক নাহে কত কি কাটিব এক্সামিনাৰ একো ক'ব নোৱাৰা ওকে সো ইয়াত কি সুধিছে এপি সিরিজ হয় রাইট কমন ডিফারেন্স দিছে 4 রাইট ডি এর মান দিয়াৰ আছে তোমাৰ 4 প্ৰথমটো হৈ গল ফার্স্ট টার্মটো এ বুলি লিখা হয় প্ৰথমটো 3 রাইট তেনেহলে 10 নম্বৰ 10th টার্ম 10 নম্বৰ সংখ্যাটো কি হ'ব তাৰ মানে সিরিজটো যদি আমি বনাব যাও সিরিজটো এনেকে হ'ব প্ৰথমটো 3 আছে কমন ডিফারেন্স 4 তেনেহলে ইয়াত কি হৈ যাব 4 যোগ কৰি দিয়া এটো 7 ওকে ইয়াত 11 ইয়াত 15 এনেকে যদি যাও তেনেহলে 10 নম্বৰটো কি হ'ব 10 নম্বৰটো কি হ'ব 1 2 3 4 এনেকে কন্টিনিউয়াস কৰা 10 নম্বৰটো কি হ'ব আমি এটো এনেকে লিখি উলাব নালাগে আমি সিম্পল যেটো আমাৰ ফৰ্মুলা আছে a equal to right n equal to a plus nth term যেটো আমাৰ n plus n minus 1 into d okay a plus n minus 1 into d বহাই দিয়া so a মানে প্ৰথম কি আছে 3 n মানে কি কিমানটা কোন নম্বৰটো খুদিছে সেই নম্বৰটো n মানে কি হ'ব ইয়াতে দশম 10 নম্বৰ so 10 minus 1 d হৈ গল ইয়াতে দিয়াই আছে d মানে পাৰ্থক্য দুটাৰ মাজত যিকোনো দুটাৰ মাজত পাৰ্থক্য চোৱা সমান হ'ব ইয়াটো 4 so কমন ডিফারেন্স বুলি কোৱা হয় এটো হৈ গল 4 বাস এইকেইটাই আছিল ইয়াত হৈ গল 10 পৰা 1 গলে 9 4 9 গুণ 36 আৰু 3 39 অপশন এ ওকে yes simple আছিল arithmetic progression আছিল এটো nothing okay the cube root of 0.000216 ইয়াৰ ঘনমূল কি হ'ব ঘনমূল বা ঘনকমূল ইয়াৰ ঘনকমূল কি হ'ব ঘনমূল বুলি কোৱা হয় एक्चुअली ওকে সো কেটা আছে 2 4 6 তো 3 3 ডিভাইড কৰি দিয়া 2 গৰ আগত দশমিক হ'ব 3টা এটো হ'ব আৰু 216 6 হয় b is the correct answer okay তেজপুৰ কত থাকে তেজপুৰ নহয় তেজপুৰৰ পৰা আৰু অলপ আগত ইফালে ঠেলামাৰা টাইপ okay so ইয়াত কেনে কি কৰিবা 0 পইণ্ট আগত লিখিব মন আছে যদি লিখিব পাৰো 0.000216 এটো আছিল ইয়াৰ এটো एक्चुअली এটো সুধিছে ৰাইট ইয়াৰ आंसर কি হ'ব okay so আমি জানো 216 কিহৰ হয় কোনটো সংখ্যা আমি 3 বাৰ পূৰণ কৰিলে 216 পাম 666 ৰাইট পূৰণ কৰিছোৱা তাৰ মানে ইয়াৰ পৰাটো 6 আহিব এতে সোৱা যেনেকৈ আমি স্কয়াৰত দুটা ঘৰ আগত লিখিও দুটা ঘৰ এজিউম কৰি শূন্য বনাই দিও ইয়াত আমি তিনিটা ঘৰ ৰাইট তিনিটা অংক সো তিনিটা অংক মানে এক ঘৰ আৰু তিনিটা অংক আমি গণিম 1 2 3 এক ঘৰ আগত দশমিক আৰু তিনিটা আছে তাৰ মানে দুই ঘৰ আগত দশমিক এটো হৈ গল आंसर মনত ৰাখিব সদায় কিউব ৰুটত তিনিটাকে এজিউম কৰিব যদি দশমিক দিয়া থাকে আৰু স্কয়াৰ ৰুটত বৰ্গমূলত দুটাকে okay so option b is the correct answer আৰু এটো কোনোবা ইয়াক 100 তলত 1000 কৰিব পাৰে যাৰ যেটো ইচ্ছা বা সিম্পল কৰিব পাৰে two numbers are 30% and 20% less than the third number respectively the ratio of first two numbers কি বুলি কলে two numbers are 30% and 20% less than the third number তিনি নম্বৰ সংখ্যাতকৈ প্ৰথম দুটা সংখ্যা 30% আৰু 20% কম তেনেহলে প্ৰথম দুটা সংখ্যাৰ অনুপাত কি হ'ব ওকে ইংলিশত আছে মই আকৌ কৈ আছো তিনি নম্বৰ সংখ্যাতকৈ প্ৰথম দুটা সংখ্যা 30% আৰু 20% কম তেনেহলে প্ৰথম দুটা সংখ্যাৰ অনুপাত কিমান ওকে ধৰি লোৱা প্ৰথম সংখ্যা দ্বিতীয় সংখ্যা তৃতীয় সংখ্যা তিন নম্বৰ সংখ্যাটো 100 ধৰি লোৱা ৰাইট এই দুটা 30 আৰু 20 কম বুলি কৈছে সো ইয়াতকে 30% কম 130% মাইনাস কৰিলে কিমান হ'ব 70 হ'ব 70 হ'ব আৰু ইয়াতকে এটো হৈছে 20% কম ৰাইট -20% হৈ গল -30% এটো কিমান হৈ গল 80 সো এই দুটা সংখ্যাৰ অনুপাত কিমান এই দুটা সংখ্যাৰ অনুপাত
70 অনুপাত 80 0 0 cancel 7:8 okay very good चलो नेक्स्ट ये क्या है ये क्या बेहुदगी है क्वेश्चन तो কি আছিল ইয়াত দেখোন আহাই নাই এক সেকেন্ড মই চাই দিও क्वेश्चन তো কি আছিল ओके क्वेश्चन तो लास्ट पाइছে আহিবলে ইমান সুকা মানুহ মই লিখি দিছো ওকে এইটো সলভ কৰা 200 স্কয়ার প্লাস 200 তলত 200 which is the longest district of Assam longest district of international এর आंसर কই কই মই ভাগৰি গৈছো রাইট কোনখন ডিস্ট্রিক্টের লংগেস্ট ইন্টারন্যাশনাল বাউন্ডারি শেয়ার করে ধুবুরি ধুবুরি গুগলত সার্চ করা কৰিমগঞ্জ দেখাবো আৰু সেইটো চাই কনফিউজনত আহি আছে আটাই কেজন গুগলৰ ওপৰতে ডিপেন্ড হৈ আছে কিতাপ অলপ চাব লাগে 201 সলভ কৰা ক্লাস আমি বুঝিয়াতে 201 আহি আছে সো লেটস চেক ইয়াত কি হ'ব ইয়াত কি কৰিবা সিম্পলি ইয়াত স্কয়ার কৰি লিখি লৈ কাটি লব পাৰিবা বা অলপ দিমাগ লগোৱা কমন লৈ দিয়া হেলো দিমাগ সে 200 লৈ দিয়া ইয়াৰ পৰা 200 কমন ললে কি হ'ব ইয়াত 200 দুটা আছে স্কয়ার মানে দুটা বুজা এটা 200 থাকি যাব আৰু ইয়াৰ পৰা তুমি 200 বাহিৰত লৈ দিছা 1 থাকিব একো নাই মানে 1 তলত 200 আছিল कैंसिल 200 যোগ 1 201 ऑप्शन सी ओके चलो नेक्स्ट ओके लास्ट क्वेश्चन मैथ्स और কি দিছে if the weight of a 60 the weight of a sorry যদি a এর ওজন 60 কিলোগ্রাম হয় b এর ওজন 45 কিলোগ্রাম হয় আর c এর ওজন 54 কিলোগ্রাম হয় তাহলে তিনিজন ব্যক্তিৰ গড় ওজন কিমান এভারেজ উলাব লাগে উলাই দিয়া ইয়াত কিমান আছে 54 45 60 সো ইয়াত তিনিটা যোগ কৰি তিনিৰ হৰণ কৰি দিয়া কিমান আহিব 5 4 কিমান আহি আছে ইয়াতে 5 4 9 53 যোগ নকৰিলে आंसर কৰিব পৰা ইয়াতে ওকে কমেন্ট কৰা নাই বুলি নাভাবিব ভ্লাদিমিৰ পুতিন এটা 53 আহিব ৰাইট আটাইকেইটা যোগ কৰি দিয়া সিম্পল কিমান আছিল প্ৰথমটো আছিল 60 কেজি দ্বিতীয় ব্যক্তি বি নামৰ ব্যক্তি 45 আৰু সি নামৰ ব্যক্তি 54 কেজি সো ইয়াৰ এভারেজ উলাব লাগে গড় উলাব লাগে যোগ কৰা 60 45 54 ডিভাইডেড বাই তিনিজন ব্যক্তি আছিল তিনিৰে হৰণ হ'ব যিমানটা সংখ্যা কিমান নাম্বার অফ অবজারভেশনস তো কিমান হ'ব ইয়াত চোৱা যোগ কৰিব লাগে জানো অলপ ইউনিট ডিজিটত খেলিবলৈ চেষ্টা কৰা ইয়াত চোৱা 5 আৰু 4 এককৰ ঘৰত থকা সংখ্যা কেইটা যোগ কৰা কিমান হ'ব 5 আৰু 4 আৰু যোগ 9 ইয়াতে শূন্য কিমান হ'ব যদি এককৰ ঘৰত চাও আমি 9 আৰু ইয়াত আগত কিবা থাকিব ইয়াক তিনিৰে যদি হৰণ কৰা ইয়াক যেতিয়া কাটিবা লাষ্টত 3 আহিব লাগিব আৰু আগত কিবা থাকিব লাষ্টত 3 আহিব লাগিব আৰু আগত কিবা থাকিব পুৰেটো কৰি লাভ নাই यहाँ पे खत्म ओके बाकी যোগ কৰিও চেক কৰিব পৰা যদি চেক কৰিব মন আছে ওকে কিমান হ'ব ইয়াতে 60 আৰু 40 100 আৰু 150 150 150 আৰু 9 159 হৈ আছে 159 3 ৰ হৰণ কৰি দিয়া 3 5 গুণ 15 3 3 গুণ 9 ঠিক আছে 53 ओके ओके सो लास्ट खत्म इमान कम लेवल में यस আহিব এটা দুটা টাফ দিব বাকি কেটা ইজি থাকিব রাইট এসি ইজি কে এম ও কিউ এটো কি আহিছে এর প্যাটার্ন কি হ'ব সি ই জি আই
প্যাটাৰ্ণটো চেক কৰা প্যাটাৰ্ণটো ঠিক আছে নাই ওকে এটা কাৰেক্ট ইনকাৰেক্ট হ'ল ওকে কিমানটা কাৰেক্ট হৈছে মেথছৰ ভিতৰত 20টাৰ ভিতৰত কেইটা কাৰেক্ট হৈছে গ্ৰামাৰ নাই নেকি আজি ইমানতে সমাপ্ত কৰিছোঁ ওকে নেক্সটত গোটেই পেপাৰটো কৰাই দিম 124 মিনিটছ বাট আপুনি 2009 দিছে কি 2009 দিছোঁ हाँ जी बताओ 2009 की दिनों में जस्ट আহিলো খতম হ'ল ইয়েস ইউ আর লেট এডমিট কার্ড কেতিয়া দিব 12 বজাত দিব কৈছে না ৰাতিপুৱা দিব কৈছে এইটো এক্সাক্ট পেপাৰতে আহিব ওকে ওয়াইল্ডলাইফ স্যাংচুয়ারি 17 নে 20 হ'ব 17 হ'ব 17 প্লাস 3 তিনিখন প্ৰপ'জ হয় 18খন ডিক্লেয়াৰ কৰা 77 correct out of 88 very good কমান্ডৰ কাৰণে ভাইবা শিকাই দিব ওকে মিক্সিং লৈ আনিব have you ever visited Lamding the kid 17 yes last year during Sitala Puja okay এইবাৰ তো I don't think so possible হ'ব let's see পেপাৰ sample পেপাৰত বহুত কোৱেশ্চন ভুল আছে কোৱেশ্চন চেক কৰি লোৱা যদি ভুল লাগিছে ৰিপৰ্ট কৰি দিয়া আমি ৰিভিউ কৰি দিম কিছুমান কোৱেশ্চনটো প্যাটাৰ্ন কে চেক কৰিবা প্যাটাৰ্ন আমি অলপ ইফাল খিফাল কৰো তো ঈদ মুবাৰক থ্যাংক ইউ সকলোক সো মৰ্নিং ক্লাছ লাগে মৰ্নিং ক্লাছ লেটস চেক ওকে অহাকালি আমি মেথছৰ এটা ক্লাছ লবলৈ চেষ্টা কৰিম মোটিভেশন দিয়ক 4 দিন 5 দিন আছে আৰু মোটিভেশন লাগিব এতিয়া এতিয়া আৰু মোটিভেশন নাই এতিয়া যুদ্ধ জয় কৰিব লাগিব ওকে এতিয়া যুদ্ধত নামিব লগা সময় আহি গল যিমান পাৰা যিমান অস্ত্ৰ আছে চেক কৰি লোৱা অস্ত্ৰ মানে চ্যাপ্টাৰস ৰাইট কিমান চ্যাপ্টাৰ বাকি ৰৈছে ৰিভিজন দিয়া কাৰণে এবাৰ চেক কৰি লোৱা হেতুৱে ওকে আৰু ধুনিয়াকে কি কৰিবা এক্সামত কৈ একদম শান্তি মনত এনসাৰ কৰিবা এনসাৰ কৰোতে চেক কৰিবা কেতিয়াবা সৰু সৰু অপচন উলট পালট কৰে ওকে এবাৰ ডাবল ভেৰিফাই হৈ যেতিয়া মাৰ্ক কৰোতে এবাৰ ভেৰিফাই হৈ যাব কাৰণ এবাৰ এটা কোৱেশ্চন যদি মাৰ্ক কৰি লৈছে তাৰ পিছতো যদি কাৰেক্টটো জানে একো কাম নাই ৰিজেক্ট হৈ যায় এটা কোৱেশ্চনত দুবাৰকে মানিব নোৱাৰে দুবাৰকে সাৰ্কেল কৰিব নোৱাৰে যেটো কলা কৰিব লগা হয় ওকে সো সেই কাৰণে যেতিয়া সাৰ্কেল কৰিব সদায় এবাৰ চাই চিটি কৰিব কোৱেশ্চন নাম্বাৰত মেচ কৰি লৈ কৰিব ওকে চলো থ্যাংক ইউ एवरीवन ক্লাস কৰি কেনে লাগিছে সকলোৱে কমেন্ট সেকশনত জনাব অহাকালিলৈ আকৌ আমি স্টাৰ্ট কৰি দিম 1 তাৰিখৰ পৰা পুৰা 5 তাৰিখলৈ কন্টিনিউয়াস ৰিভিজন চলি থাকিব ওকে আৰু অহাকালিলৈ স্যাম্পল পেপাৰ সম্পূৰ্ণ কৰিম এন্ড মেথছৰ এটা ক্লাস লৈ আহিবলৈ চেষ্টা কৰিম লেটস সি ওকে স্যাম্পল পেপাৰ কৰালেতো মেথছ আছেই না ওকে ৰিভিজন তথাপিও আমি কৰিবলৈ চেষ্টা কৰিম টিল দেন নিজেও পঢ়াশুনা কৰিব নিজৰ ৰিভিজন কৰিব আৰু এতিয়া নতুন বস্তু শিকিবলৈ চেষ্টা নকৰিব মই বাৰে বাৰে কৈছো যিমান শিকিছে বহুত শিকিছে তাৰে ভিতৰৰ পৰা আহিব এতিয়া অকল ৰিভিজনৰ সময় হয় কোনো যাতে নতুন বস্তু এতিয়া মাথা না মাৰে কি হ'ব এটো নহয় যে নতুন ধৰি লোৱা তুমি নতুন বস্তু কিবা এটা পয়েন্ট সৰু খুৰা এটা পয়েন্ট ৰৈ গৈছে বা এটা বাকি ৰৈ গৈছে অলপ শুনি যোৱা সেইটো বস্তু যেতিয়া মাথা মাৰিব যাবা নহয় এটো টাইম লব ওকে ধৰি লোৱা ইয়াৰ পৰা এটা কোৱেশ্চন আহিল বাকি তোমাৰ ইমানখিনি যে ইমান দিনত শিকিছা সেইখিনি যদি ৰিভাইজ নকৰাকে যোৱা তাৰ পৰা বাকি কোৱেশ্চন খিনা আহিব সে তোমাৰ কাৰণে এতিয়া কোনটো ইম্পৰ্টেন্ট হয় 1 মাৰ্ক না বাকি কিটা এট কমন সেন্সৰ কোৱেশ্চন হয় গতিকে মই সদায় কও এতিয়া আৰু নতুন বস্তু যাব নালাগে যিমান শিকিছা এনাফ শিকিছা এতিয়া অকল ৰিভিজন গোটেই দিন ৰাতি এইটো বস্তু চলি থাকিব লাগে ওকে এইটো বস্তু চলি থাকিব দৰে আৰু এটা চোৱা এটা যদি ৰিভিজন কৰাৰ পৰা কৰিব সেইটো এটা পয়েন্ট হয় নিজৰ নোটস বনাইছা না নাই যিসকলে নিজৰ নোটস আছে নিজৰ নোটসৰ পৰা ৰিভিজন কৰিব যিসকলে পেইড বেচৰ আছিল তেওঁলোকৰটো নোটস আছে নিজৰ নোটসৰ পৰা ৰিভাইজ কৰক প্ৰথমত নিজৰ যদি কিতাপ কিবা লৈ আছে কিতাপটো ৰিভাইজ কৰক ওকে আৰু ইয়াত চোৱা কিছু মানে কি হয় নাজানো তোমালোকে ভাল পাবা না নাই বেয়া পাবা কথাটো এতিয়া ভিডিও ইমান চাব নালাগে ৰাইট ভিডিও ইমান চাব নালাগে ইমান মানে গোটেই দিন ৰাতি ভিডিও চাই থাকিব নালাগে এতিয়া কিতাপৰ পৰা যিমান পাৰা ৰিভাইজ কৰা নিজৰ নোটসৰ পৰা যিমান পাৰা ৰিভাইজ কৰা ওকে এটা কিছুমানত এনে হয় কিছু আছে এনেকে চেনেলত যত তোমাক 30টা কোৱেশ্চন কৰাব আৰু তোমাৰ 30টাও নকৰাই 15-20টা কোৱেশ্চন লৈ আহিব 1 ঘন্টা লেকচাৰত খাই
এতিয়া তোমাৰ আউটপুটটো কি আছে ইয়াত কিবা আউটপুট আছে 1 ঘণ্টাত যদি তুমি 15টা কুৱেশ্যন কৰিছা কি লাভ আছে তোমাৰ এতিয়া 1 ঘণ্টাতটো তুমি নিজে ৰিভাইজ কৰাচোন কিমান কুৱেশ্যন কৰিব পাৰিবা কিমানটা চেপ্টাৰ তুমি চাই ল'ব পাৰিবা ओके सो এই বস্তুবোৰ চাই ল'বা ओके बाकी নিজে সকলো आप लोग सभी समझदार हो समझ जाओगे है ना चलो थैंक यू সকলোক ক্লাসটো ইয়াতে সামৰিছো সকলোক ধন্যবাদ দিছো ক্লাসত জয়েন কৰাৰ বাবে অহাকালি আকৌ আহিব আকৌ আমি ম্যাৰাথন ক্লাसेस বা স্যাম্পল পেপাৰ কৰিম টিল দেন ৰিভিজন কৰি থাকক ধন্যবাদ সকলোক শুভৰাত্ৰি জয় অসম থ্যাংক ইউ টু এভৰিওয়ান